Okay, hello everyone and welcome back to Pariksha Mitra. Hokolo Pariksha Mitra স্বাগতম জনাইছো and request অনুসৰি আজি আমি aptitude or কিছুমান question practice কৰিম maths আৰু reasoning আছে আজি okay বাকি সকলোৰ পঢ়া-শুনা কেনে চলিছে গুৱাহাটী হাই কোৰ্ট এক্সামৰ বাবে কমেন্ট সেকশনত জনাব আৰু মাজত এদিন আছে Saturday then Sunday morning তো এক্সামে হয় okay ready সকলো কমেন্ট সেকশনত SSC এক্সাম আহি আছে হয় SSC এক্সাম আহি আছে GD okay so অলপ ৰখি দিও তাৰ পিছত আমি স্টাৰ্ট কৰি আছো okay practice questions বাকি সকলো টোপনি গল নেকি না ঘৰ গল ক্লাস না নেকি আনিম SSC কাৰণে আনিম চেণ্টাৰ কৰিব নালাগে DHS এর এক্সাম কেতিয়া হ'ব দেৰি আছে জুন জুলাই মানত এক্সাম হেৰিৰ পিছতে হ'ব চাগে ইলেকশ্যনৰ পিছত ওকে আনসাৰ কৰিবলৈ চেষ্টা কৰা কি হয় নহয় লেটস স্টার্ট পেন পেপার লৈ বহিব আৰু আজি অডিয়েন্সৰ সংখ্যা নিশ্চয় কম থাকিব এটো এক্সপেক্টেড হয় কাৰণ আজি এপ্টিটিউড হয় ওকে আনসার কৰিবলৈ চেষ্টা কৰা কি হৈ আছে ৰখি আছে কিয় সফরিং क्या हो गया ফৰেষ্ট ৰেঞ্জাৰৰ কাৰণে কোৰ্স লাগে কোৰ্স চলি আছে অসম পুলিশ ফৰেষ্ট বেচ আৰম্ভ হৈ গৈছে পৰীক্ষা মিত্ৰ আসাম এপত গৈ তাতে দেখা পাবা আসাম পুলিশৰ নতুন কোৰ্স চলি আছে আজি অলপ আগতে আমি 1 ঘন্টা তাতে ম্যাথছৰ ক্লাস কৰি আহিলো ওকে question কি কৈছে the sum of four consecutive even numbers is 284 what would be the smallest number আটাইতকৈ সৰু নম্বৰ কোনটো consecutive even numbers or four consecutive even numbers যদি sum 284 হয় what would be the smallest one আটাইতকৈ সৰু কোনটো হ'ব okay so what is the correct consecutive কি বুলি কৈছে even number so consecutive even number কি হ'ব x plus 2 x plus 4 and x plus 6 চাৰিটা কৈছে so the sum of four consecutive even numbers sum দিছে এভাৰেজ দিয়া নাই তেনেহলে আৰু ধুনিয়া এভাৰেজৰ যেহেতু নহয় তেনেহলে 4 দৰকাৰ নাই 284 হয় sum তো কিমানটা x আছে 1 2 3 4টা x আৰু ইফালে কিমান আহিব 6 4 10 আৰু 2 12 right 284 284 ৰ পৰা 12 মাইনাস কৰি 4 ৰে ডিভাইড কৰি দিয়া এটোৱে आंसर হৈ যাব 284 ৰ পৰা 12 মাইনাস কৰি দিয়া 2 ইয়াত আহি গল আমাৰ 7 to 72 okay so 4 ৰে কাটি দিয়া 4 6 24 4 8 32 68 option number C is the correct answer 68 আহিছে সকলোৰে yes okay so বাকি সকলো आंसर কৰিবলৈ চেষ্টা কৰিব কিমান প্ৰ্যাকটিছ হৈছে বুজি পাই যাব মিক্স আছে কোৱেশ্চনছ বোৰ okay the digit in the unit place in the number ইয়াৰ unit number কি হ'ব 1 2 3 power 99 unit digit concept অসম পুলিশত ৰিসেন্টলি শিকাইছো প্ৰতিটো বেচতে শিকাইছো এইটো কনসেপ্ট okay what is the correct answer try buffering হৈ আছে কি কোৱা buffering তো নাই হোৱা ঠিকে চলি আছে unit digit কি হ'ব okay 3 ৰ পাৱাৰ কিটা কি হয় সাইকেল 4 হয় 3 ৰ সাইকেল কি হয় সাইকেল 4 হয় তো সাইকেল 4 হলে 99 ক ডিভাইড কৰি দিয়া okay so 99 ক 4 ৰে ডিভাইড কৰিলে কিমান থাকিব 96 3 ৰিমাইন্ডাৰ থাকিব 99 ক ডিভাইড কৰি দিয়া 4 2 8 okay and 19 4 4 16 24 বাৰ 16 যাব so 3 ৰিমাইন্ডাৰ so 3 ৰ পাৱাৰ 3 কৰি দিয়া 3 ৰ পাৱাৰ 3 কিমান 27 unit digit 7 number C is the correct answer হাত আহিছে ধুনিয়া সকলোৰে হাতে দেখা পাই আছো আমি চলো okay a number is divided by 899 and gives a remainder of 63 যিকোনো এটা সংখ্যাক যদি আমি 63 ডিভাইড কৰো তেনেহলে আমি ৰিমাইন্ডাৰ পাও 63 okay ভাগে if the number is divided by 29 একে নাম্বাৰক যদি আমি 29 ৰে ডিভাইড কৰো তেনেহলে ৰিমাইন্ডাৰ কিমান হ'ব ভাগে কি হ'ব 2 5 13 28 लाइव और नोटिफिकेशन आहा ना सर क्यों पता नहीं YouTube हमारे साथ धोखा करता है प्रणाम
ডোন্ট ইউ থিংক সো যে পৰীক্ষা মিত্ৰত যিমান ছাবস্ক্ৰাইবাৰ হ'ব লাগিছিলে সিমান পোৱা নাই কোনে কোনে এইটো ভাবা ইউটিউবত নাজানো কি প্ৰব্লেম চলি আছে আমাৰ লগত इस जन्म का बदला ले रहा है हम लोगों से What is the correct answer? 5. So, then answer কি হ'ব যদি ডাবল রিমাইন্ডার থাকে তো সিম্পল 63 29 ৰে ডিভাইড কৰি দিয়া মনত আছে ৰাইট রিমাইন্ডার যেটো আনসার আহিব হেতুই হ'ব কিমান বাৰ যাব দুবাৰ যাব ৰাইট দুবাৰ গলে আমাৰ 68 58 68 so 5 রিমাইন্ডার অপশন নাম্বার B okay next okay ইয়াৰ আনসার দিয়া 900 0.09 0.000009 সিম্পলিফিকেশন কি হ'ব ওকে কোয়েশ্চন আমি কব গলে কেইটা আছে আজি ম্যাথছ আৰু ৰিজনিং মিলাই কিমান হ'ব ইয়াৰ লগত 60টা কোয়েশ্চন আছে তো ম্যাথছৰ 60টা কোয়েশ্চন কৰা স্পিডত যাব লাগিব আমি মই ৰৈ আছো লাইভ ক্লাস আহিব বুলি নটিফিকেশনে আহা নাই সার্চ কৰিবহে আহিছো জব থাকে পঢ়িব টাইম নাপাও ইম্পৰ্টেন্ট টপিক কেইটা কৈ দিয়ক স্যার ম্যাথছৰ হোৱাটছএপত মেছেজ দিছো ৰিপ্লাই হোৱাটছএপৰ মেছেজ মই বেছিভাগ হোৱাটছএপত বা ফোন হোৱাটছএপৰ মেছেজ বেছিভাগ মই ৰাতি এতিয়া ক্লাস শেষ হোৱাৰ পিছতহে ৰেসপন্স কৰো কাৰণ দিনৰ ভাগত টাইম নাথাকে ওয়াইটি অফিচিয়েলক ইমেইল কৰক ইমেইল কৰিম কোৱা কাৰোবাৰ যদি কিবা আইডিয়া আছে কেনেকৈ কি কৰিব পাৰি ওকে 900 ৰ পৰা কিমান আহিব 900 ৰ স্কয়াৰ ৰুট 30 প্লিজ আহিব ইয়াৰ পৰা কিমান আহিব 9 আহি যাব আৰু দুটা আছে সো এটা ঘৰত আহিব 0.3 ইয়াত 3 ৰ পৰা 9 আহিব ডাবল চেক কৰা দুটা তিনিটা তিনি ঘৰ আগত দশমিক এইটো আনসাৰ ওকে এতিয়া আটাখিনি যোগ কৰি দিয়া কিমান হ'ব 30.303 তো আনসাৰ অপচনত নাই দেখোন 30 plus 0.3 0.003 এইটো আনসাৰ হ'ব 30330 30.303 হ'ব অপচন ৰং আছে 30.303 আহিছে নে মই কৰবাত ৰংকে লিখিছো নেকি 30.297 297 কেনেকৈ আহিব এডিবি কলেজ আহিব নেকি কোনখনত আহো কোনোবাই কৈ আছে নগাঁও গাৰ্লছত যাব লাগে কোনোবাই কৈ আছে এডিপিত যাব লাগে কাৰ নগাঁও গাৰ্লছত আছে নগাঁও গাৰ্লছত যাম দিয়া আৰু এডিপিত টাইম পালে যাম আনসাৰ নাই অপচন ৰং আছে ওকে সো এইটো ট্ৰাই কৰা এনে ধৰণৰ কোৱেশ্চন এক্সামত আহে ৰাইট আমি এডিআৰিত দেখা পাইছো এনে ধৰণৰ কোৱেশ্চন কৰা आंसर কি হ'ব अफगानिस्तान कौन दिख रहा है अफगानिस्तान से पेन पेपर লৈ বহা কিমান সময় দিব লাগে এটা কোৱেশ্চনত 1 মিনিট এইবিলাক 1 মিনিটৰ কোৱেশ্চন নহয় আৰু কম সময়ত উৰাব লাগিব সময় দি আছো আৰামছে ট্ৰাই কৰা টাইমাৰ লগাই দিও নেকি 3 আহি আছে आंसर 30 সেকেন্ড হয় কি 30 সেকেন্ড উৰাব লাগে আৰু ইয়াৰ পৰা কি ওলাব লাষ্টৰ পৰা কৰি আহা ইয়াৰ পৰা কি ওলাব 7 ওলাই যাব 29 ৰ লগত 7 যোগ কৰি দিয়া 36 ৰ পৰা 6 ওলাই যাব ইয়াত বাহিৰত 6 ৰ লগত 19 যোগ কৰি দিয়া 25 হৈ যাব ৰাইট 25 ৰ পৰা কি ওলাই যাব 5 ওলাই যাব 5 11 ৰ লগত যোগ কৰা 16 হৈ যাব 16 ৰ লগত 16 ৰ পৰা 4 ওলাই যাব 4 ৰ লগত 5 যোগ কৰা 9 হৈ যাব 9 ৰ স্কয়াৰ ৰুট কিমান 3 অপচন নম্বৰ সি ইজ দা কারেক্ট আনসার 30 সেকেন্ডও না লাগে এটো কৰিবলে ওকে এইটো आंसर দিয়া সিম্পলিফিকেশন মোৰটো 10 মিনিটও নহয় সলভ কনসেপ্ট ক্লিয়াৰ কৰিব লাগিব ৰিসি ওকে কনসেপ্ট ক্লিয়াৰ কৰিলে এতে সোৱা প্ৰথমত স্পিডৰ পিছত না হয় মানে ভাবিব না লাগে মোৰ স্পিড আহা নাই স্পিড কেতিয়া আহিব যেতিয়া কনসেপ্ট ক্লিয়াৰ থাকিব কনসেপ্ট ক্লিয়াৰ প্লাস ৰিভিজন কৰি থাকিলে স্পিড অটোমেটিক আহিব যদি কোনোবাই ভাবিছে যে মই প্ৰথম দিনত ক্লাসে গৈ মোৰ একেবাৰে স্পিড আহি যাব তেনেকে নহব প্ৰথম কনসেপ্টখিনি ক্ৰিস্টেল ক্লিয়াৰ থাকিব লাগিব এতিয়াহে স্পিড আহিব এটোৰ आंसर দিয়া কি হ'ব 438 কমেন্ট আহি আছে
Okay, so simplification সৰল কৰা 525 হৰণ 35 of 35 অফ থাকিলে ফাৰ্স্ট হয় ৰাইট so 525 35 into 5 কিমান হল 5 3 150 আৰু 5 5 25 175 ৰাইট 525 divides 175 ৰাইট ইয়াত 15 into 30 ডাইৰেক্ট কৰি ৰাখি দিও মই এতিয়া সোৱা বহুত আমি সিম্পলিফিকেশন ফলো কৰিব লাগে যদি আমাৰ কনসেপ্ট ক্লিয়াৰ থাকে আমাৰ সিম্পলিফিকেশনটো আমাৰ প্ৰবলেম নহয় ৰাইট আমি আৰু শৰ্ট কৰিব পাৰি বস্তুখিনি এটো কিমান বাৰত যাব 3 বাৰত যাব এটো 450 এটো 450 ৰ পৰা 15 বিয়োগ কৰি লিখি দিয়া কি দৰকাৰ কি প্ৰবলেম আছে 35 right 435 438 is the correct answer এনেকুৱা লাগিছে আজি ম্যাথছৰ কাৰণে ভিউজ কম হেতুটো মই তেতিয়াই কৈ আছো ন ম্যাথছৰ ক্লাস 50% ডাইৰেক্ট গায়ব হৈ যাব ক্লাছৰ পৰা কিন্তু সিলেকশন হ'বলৈ হলে এখিনিটো কৰিব লাগিব ন কেৱল জিকে বা কেৱল বাকিখিনি কৰিলটো নহব সিলেকশন এটা 20টা কোৱেশ্চন এৰি কেনেকৈ সিলেকশন হ'ব 20টা কোৱেশ্চন যদি এৰি দিয়া 100 ৰ ভিতৰত কোৱালিফাই টু 20 মাৰ্কস টু এছামিছত বাৰু এটো কোৱালিফাইং ইন নেচাৰ 100 ত 20 এৰি দিলে তাৰ মানে 80টা কোৱেশ্চন কম্পিটিশন দিবা ৰাইট যোনজনে 20টা এৰি কৰিব সেই কম্পিটিশন ক'ত দিব 80ৰ ভিতৰত 80 কৰিব পাৰিবা ইম্পসিবল কিছুমান কোৱেশ্চন থাকিবই তেনেকুৱা ওকে তো এনে কম্পিটিশনৰ পৰা মানে নিজকে বহুত দূৰত কৰি দিয়া হৈছে যদি মই আমি এপ্টিটিউড এৰি দিম okay the income of a person a increases from 12000 to 14000 what is percentage increase বহুত ইজি কোৱেশ্চন 12000 ৰ পৰা এজন ব্যক্তিৰ দৰমহা 14000 হৈ গৈছে শতাংশত কিমান বৃদ্ধি পাইছে 12000 ৰ পৰা 14000 12000 ৰ পৰা 14000 তাৰ মানে কিমান বাঢ়িলে 2000 টকা বাঢ়িলে হয় নাই 2000 টকা কত বাঢ়িছে 12000 ত বাঢ়িছে এটো তলত গুছি যাব ৰাইট 12000 হলনে হয় পার্সেন্টেজত লব লাগে 100% ওকে সো কাটি দিয়া এটো 6 বাৰত কাটি যাব গোটেখিনি 100 divided by 6 100 divided by 6 মানে আমি ক'ব পাৰো 50 divided by 3 ওকে সো 16.6 3 ফুল 48 অপশন বি ইজ দ্য কারেক্ট আনসার ভেরি গুড এটা সোয়া এক্সামত গৈ গোটেখিনি লিখি দেখাব লাগে নেকি এক্সামিনাৰক কি দৰকাৰ আছে ইমানখিনিটো আমি বুজি আছো যে 100ক মই 6 ৰে হৰণ কৰিম এটা 100ক 6 ৰে তাৰ মানে আৰু আধা আধা কৰি দিব পাৰো মই 50 and 3 কৰি দিব পাৰি 50ক 3 ৰে হৰণ কৰিলে কিমান হ'ব 3 ফুল 48 হয় 16 अराउंड आंसर থাকিব মাৰ্ক কৰি ওলাই যোৱা ৰাইট টাইম বচাব পাৰি তেনেকে ওকে এটো টাইপ অলৰেডি পিওআইকিউত আহিছে অলৰেডি গুৱাহাটী হাইকোৰ্টৰে পিওআইকিউত এটো টাইপ আছিল A fruit seller had some oranges. He sells 40% and still has 120 oranges. Originally he had. Originally tar keta asil. 40% ki korise? He sells 40% bikri kori dia pisotu tar hatot eteo 120 ta orange ase. Tenehole tar hatot originally kiman ta asile. ADRE new batch ketia ahibo? February last tot. Registration start hoi jabo February 1 tarikhor pora. New course dekha pabo eteleke aha nai apot. To jihokolor mon ase ADRE প্ৰতিটো বস্তুত একেবাৰে কনসেপ্টৰ পৰা এতিয়া ইয়াক আমি দুই তিনি ধৰণে কৰিব পাৰি ৰাইট মই এটা বস্তু দেখাই আছো ধৰিলোৱা তাৰ দোকানত কিমান আপেল অৰেঞ্জ যি হওক কিমান আছিল 100% আছিল 100%ৰ পৰা কিমান বিক্ৰী কৰি দিলে কৈছে এই 40% বিক্ৰী কৰি দিলে তাৰ মানে কিমান শতাংশ এতিয়া দোকানত থাকিব লাগে 60% থাকিব লাগে ৰাইট 60% থাকিব লাগে এটো আমি পার্সেন্টেজত থাকিব লাগে কিন্তু হি কৈ আছে যে নহয় মোৰ সংখ্যাত আছে 120 টা তাৰ মানে আমি ক'ব পাৰো 60% ৰ মানে হৈছে 120 ওকে আমাক কৈছে অৰিজিনালি কিমান আছে অৰিজিনালি যিকোনো বস্তু 100% 100% উলাই দিয়া ৰাইট 0 লগত 0 কাটি দিয়া 6 2 বাৰত 12 কাটি দিয়া তাৰ মানে ক'ব পাৰো 1% ৰ ভ্যালু 2 হয় তেনেহলে 100% ৰ ভ্যালু কিমান হ'ব 100 into 2 200 it option b is the correct answer right 1% কিমান উলাই গল 2 উলাই গল 100% 100 into 2 200 বাকি অপশনৰ পৰা হিট এন্ড ট্ৰায়াল মাৰিব পাৰা ৰাইট কি কৈছে যে 40% বিক্ৰী কৰি দিছে তাৰ মানে অপশনৰ ডাইৰেক্ট 60% উলাই চেক কৰা ৰাইট 180 ৰ 60% উলাই দিয়া রাইট পার্সেন্টেজ মই কি কৈছিলো পার্সেন্টেজ 0 কিলার হয় ডাবল 0 কাটি দিয়া রাইট এটো 6 আৰু 6 দ আৰু 8 রাইট 6 বিছত 120 120 ৰ পৰা কম হৈ আছে ইয়াত রাইট 120 ৰ পৰা আৰু 12 কম হৈ আছে তেনেহলে এটো आंसर নহয় 2 ৰ 60% উলাই দিয়া এনেকৈ কৰিব পাৰা রাইট 2 ৰ 60% 0 0 ক্যান্সেল 0 0 ক্যান্সেল 6 2 12 120 টা আপেল থাকিছে না নাই 120 টা আছে আপেল হোক অরেঞ্জ হোক এনেকৈ কৰিব পাৰা okay successive discount
এটা কথা সুধো মিনিমাম 20টাৰ ভিতৰত কেইটা কৰিব লাগিব গভৰ্ণমেণ্ট 15 প্লাছটো কৰিব লাগিব 15 প্লাছ আৰামছে শিওৰ শট উঠাব পাৰি আমি ম্যাথছত যদি 20টা আহে 15টা আমি আৰামছে উঠাব পাৰি ওকে কিন্তু পঢ়িব লাগিব তেতিয়াহে হ'ব আদাৰৱাইজ নহ'ব যদি এভাৰেজ লেভেলৰ পঢ়া শুনা কৰা সিনসিয়াৰলি ডে 1ৰ পৰা প্ৰতিটো চেপ্টাৰ চাই যোৱা ওকে যিমানখিনি দিয়া হৈ আছে সিমানখিনি পঢ়ি যোৱা 15 প্লাছ আৰামছে চকু মুজি স্কোৰ হ'ব আৰু এই যিকেইটা 15 প্লাছ কৈছো আৰু বেছি যিসকলে বেছি প্ৰেক্টিছ কৰে 18 এৰাউণ্ড উঠাই দিয়ে পিছত ওকে কোনোবাই 20 আউট অফ 20 লৈ আহি যায় মেথছত 15 প্লাছ যি আহিব এপ্টিটিউডত এইটোৱে ডিসাইডিং হ'ব ৰাইট এইটোৱে কোৱালিফাইং কাৰ চাকৰি হ'ব কাৰ নহ'ব এইটোৱে ডিসাইড কৰি দিব successive discount of 20% and 50% কিমান হ'ব ওকে সো ডাবল ডিসকাউন্ট কৰি দিয়া সো ইয়াক আমিও দুই ধৰণে কৰিব পাৰি কিমান আহি আছে 20 minus 15 plus 20 into 15 by 100 successive formula right 20 পাছত 100 cancel 5 3 15 cancel ইয়াত কিমান হৈ গল -35 আৰু 3 so -32 তাৰ মানে 32% discount next the correct answer okay again successive discount double আহি গল দেখোন এটো কৰি দিয়া successive discount ম্যাথছৰ ইম্পৰ্টেন্ট টপিক কৈ দিব লাগে টাইম এন্ড ওয়ার্ক আছে আমি কৰিমে টাইম এন্ড ওয়ার্ক তাৰপিছত এটো কি আছিল পাইপ এন্ড সিস্টার্ন ওকে এইকেইটা পৰা কোৱেশ্চন গ্যাৰান্টেড দেখা পাব পেপাৰত এই দুটা চেপ্টাৰৰ পৰা টাইম স্পীড ডিসটেন্স ওকে তাৰপিছত পার্সেন্টেজ তাৰপিছত এই অলপ আগতে দুটা কৈ আছো মই এটা হল কনজিকিউটিভ নাম্বাৰছৰ এটা দেখাইছিলো এইটো টাইপৰ এটা থাকিব এন্ড দেন এইটো আপেলছৰ এনেকে টাইপৰ কোৱেশ্চন থাকে ওকে ৰিজনিংত থাকিব ব্লাড ৰিলেশন ডাইৰেকশন ডিসটেন্স তাৰপিছত এটা সিটিং অ্যাৰেঞ্জমেন্ট পাজল টাইপৰ এটা দিব টাইম ওয়েস্ট কৰাবলে তো তেনেকে থাকিব আৰু বাকি সৰু সৰু কোৱেশ্চনটো কৰিব পাৰিবাই সিম্পলিফিকেশন টেম্পলিফিকেশন তো अगेन সকলোৱে ট্রাই কৰক ৰাইট আনসার দিবলৈ চেষ্টা কৰক কি হ'ব বাফারিং আহিছে না এটো ইয়াতে ঠিকই আছে নেট চেক কৰি লোৱা এবাৰ ডাবল ডিসকাউন্ট 40% -20% minus plus 40 into 20 by 100 0 0 0 0 cancel so -60 আৰু ইয়াত হৈ গল +8 -60 +8 -52% তাৰ মানে 52% ৰ ডিসকাউন্ট okay a number is increased by 10% and then again by 10% what is the net percentage increase এটা নাম্বার প্ৰথমত 10% বৃদ্ধি পাইছে তাৰ পিছত আকৌ 10% বৃদ্ধি পাইছে তেনেহলে টোটাল কিমান ইনক্রিজ হৈছে ওকে এটা সংখ্যা এটা নাম্বার যি হোক নাম্বার হ'ব পাৰে বস্তুৰ দাম হ'ব পাৰে এবাৰ 10% বৃদ্ধি পাইছে তাৰ পিছত আকৌ 10% বৃদ্ধি পাইছে টোটাল কিমান হ'ব %21 ওকে সো ইয়াত দুটা কি হৈছে দুটা ইনক্রিজ হৈ আছে সো দুটা ইনক্রিজ হৈ গলে প্লাসত থাকিব 10 plus 10 plus 10 into 10 by 100 okay 0 0 cancel ইয়াতে হৈ গল তো 10 plus 10 plus 10 20 আৰু ইয়াৰ পৰা 1 আহি যাব তো 21% আটা কিটা বিট কিয় গৈ আছে ডিং কিয় জাম লাগি আছে এটো কৰা এটো টাইপ ইম্পৰ্টেন্ট হয় a student scores 48% and still fails by 24 marks the pass mark is 60% the exams total marks are try kora 40% and fails by 24 marks so student score 48% পালে কিন্তু হি ফেইল হৈ গল কিমান still by 24 marks ৰ কাৰণে হি ফেইল হৈ গল ৰাইট তেনেহলে এক্সামৰ মাৰ্ক কিমান আছিল so student scores 48% ইফালে হৈ গল আপোনাৰ 60% তো 48 আৰু 60 ৰ মাজৰ ডিফাৰেন্স 12% 12% ৰ 24 হলে ওকে so 12% 24 হলে 1% 2 টোটাল মার্কস কিমান দুখ শেষ পেন পেপার না লাগে ব্ল্যাক সলভ কৰোতে কোনে কেনেকে সলভ কৰিছা ট্রাই কৰাচোন
10ত চাই আছো চাবহে পাৰো ওকে এইটো চোৱা বহুতে x ধৰি কৰাব y ধৰি কৰাব একো কৰিব নালাগে এই কৈ আছে 48% পাইছে আৰু কৈ আছে যে 68% যদি পোৱা তেনেহলে পৰীক্ষাত পাছ কৰিবা কি ক'লে 48% পাইছা তুমি ফেইল হৈ গৈছা যদি 60% পোৱা তেনেহলে পাছ হ'বা আকৌ কৈ আছে ফেইল কিমান মাৰ্কৰ হৈ আছে ফেইল হৈ আছে যে 24 মাৰ্ক কমৰ কাৰণে ঠিক আছে কৈ আছে 24 মাৰ্ক কম পাইছো সেই কাৰণে ফেইল ইয়াত পাৰ্চেন্টেজ কম চোৱা কিমান পাৰ্চেন্টেজ কমিছে 48 ৰ পৰা 60% ৰ ডিফাৰেন্স 12% ৰাইট তাৰ মানে আমি ক'ব পাৰো এই যেটো 12% আছে এটোৰ সমান হ'ব 24 মাৰ্ক ৰাইট 12% যদি 24 মাৰ্ক হয় 1% ৰ মান কিমান হ'ব 12 2 বাৰ 24 ক্যান্সেল 1% ৰ মান কিমান আহি গ'ল 2 আমাক কৈছে যে ম্যাক্সিমাম মাৰ্ক কিমান হয় এটা এক্সামত 100% ৰাইট 100% ওলাই দিয়া 100% পাৰ পাৰ্সেন্ট 2 হলে 100 into 2 200 মাৰ্ক এক্সাম আছিলে আছে জায়গা ইমান ভাই সাহেব নিশাগৰ ইমান দীঘলীয়া শায়ৰী আচ্ছা এইটো পঢ়া তাৰ পিছত চাই আছো কি শায়ৰী আহিলে এইটো ট্রাই কৰা आंसर কি হ'ব करोगे याद गुजरे हुए जमानों को उल्टा पल्टा नाहिले হ'ল লাষ্টত এনেকে বহুত খতৰনাক থাকে ন লাষ্টত উল্টা পল্টা কিবা কি লিখি দিয়ে अच्छा फिर आवाज दोगे हमें अपने पास बुलाने को और हम कहेंगे दरवाजा नहीं है कब्र से बाहर आने को इमान दुख भरी किबा मोटिवेशनल दिया और प्यार करने की अभी हम लोगों के पास टाइम नहीं है इश्क मोहब्बत का टाइम अभी तो जिंदगी संवारना है आंसर কোৱা কি হ'ব তার বিয়া পতা হয় আবে কোনে মোক বিয়াও পতাই দিছে দেখোন LCM of two numbers is 2079 and their HCF is itu to bacha question right first number second number LCM puron HCF okay eta number dia ase 189 right so LCM into HCF kiman dia ase 27 into 2079 by 189 second number এটো কিমান বাৰত যাব 27 7 বাৰত যাব নেকি 7 2 14 7 7 গুণ 49 49 ঠিক আছে এটো 7 বাৰত কাটি দিব এটুক এটি এটা চেক কৰা কিমানত যাব 200 अराउंड आंसर আহিব 7 2 14 কিমান থাকিলে 6 67 7 9 63 so 297 এটো সিলেকশন নিজৰ উপর সিলেকশন দিব সিলেকশন তো দিবই লাগিব ওকে বাস চাকৰি লাগে বিয়া পাতি দিম হাই হাই কিমান ওয়েট কৰাবা আৰু কোৱা কোনকালে চাকৰি এটা লোৱা বহুতে ওয়েট কৰি আছে if students of a class can be grouped exactly in 6 8 or 10 okay then minimum number of students can class the mass এটা যদি ক্লাছত আমি স্টুডেন্ট লৰা ছোৱালী গ্ৰুপ বনাও 6টা 8টা বা 10টা তেনেহলে আমাৰ মিনিমাম নাম্বাৰস কিমান লৰা ছোৱালী কিমান লাগিব এলসিএম লৈ দিয়া শেষ ওকে একো কৰিব নালাগে জাস্ট টেক এলসিএম এন্ড দেন ডান 6 8 আৰু 10 ৰ এলসিএম কিমান হ'ব এটো आंसर जिसने बोला कल दिन गया ढल जिसने बोला परसों बीत गया बरसों जिसने बोला आज उसी ने किया राज क्या बात है बढ़िया मोटिवेशन करने सैलरी स्लिप দেখাই দিয়ক তো सैलरी स्लिप দেখাব লাগে মোৰখন আহিব দিয়া ডিসেম্বৰ জানুৱাৰী सैलरी তাৰ পিছত দেখাই দিম ওকে জানুৱাৰী सैलरी আহা নাই নহয় এতিয়ালৈকে এটো আকৌ ডাউনলোড কৰিব লাগিব তাৰ পিছতে 35 अराउंड ধৰিলো আৰু ওকে তো 6 8 আৰু 10 ৰ এলসিএম কি হ'ব
6ক ভাঙা 2 into 3 8ক ভাঙা 2 into 2 into 2 10ক ভাঙা 2 into 5 এলসিএমত কি হয় ৰাইট এলসিএমত কি হয় ডাঙৰ সংখ্যাটোৰ পৰা কৰিব পাৰি আদাৰৱাইজ নাম্বাৰ কমন চোৱা কমন সাম কিন্তু বেছিখিনি সাম 2 আছে 2 আছে 2 আছে কিন্তু বেছিখিনি 2 কত আছে ইয়াতে আছে এইখিনি লৈ দিয়া ৰাইট 8 হৈ যাব আনকমন কিটাও লাগিব এলসিএমত রাইট 5 সো 8 3 24 24 পাছত 120 ওকে ভেরি এক্সপেক্টেড আৰু এক্সামিনাৰৰ ফেভাৰিট কোৱেশ্চন ট্ৰাফিক লাইট তাৰ পিছত বেল ৰিং ৰাইট ঘণ্টা বাজে যে 30 সেকেন্ড 40 সেকেন্ড পিছত তেনে টাইপৰ কোৱেশ্চন এটো আহিছে প্ৰিভিয়াসলি 8 পে কমিশন লগাই দেখাব লাগে এটা 8 পে কমিশন কেতিয়াবা লগাই এটা কিহত জব কৰি আছে মই গ্ৰেড 3 ত কৰি আছো 2.5 বছৰ হৈ গ'ল 3 বছৰ হ'ব আৰু এইবাৰ জুন পালে आंसर दिया ट्रैफिक लाइट्स তিনিটা ডিফারেন্ট ক্রসিংত আছে 24 সেকেন্ড 36 সেকেন্ড 54 সেকেন্ড রেসপেক্টিভলি ইফ দে চেঞ্জ সিমালটেনিয়াসলি যদি 10 বাজি 15 মিনিটত এবাৰ চেঞ্জ হৈছিল রাইট মানে 10 বাজি 15 মিনিট আটাইকিটা লাইট একেলগতে জ্বলিছিল নেক্সট একেলগতে কেতিয়া জ্বলিব সেইটো বিচাৰিছে সো আটাইখিনি এলসিএম লৈ দি মিনিটত কনভার্ট কৰি দিয়া হৈ গল আটাইখিনি সেকেন্ডত আছে রাইট সো 24 সেকেন্ড 36 সেকেন্ড এন্ড 54 সেকেন্ডৰ এলসিএম লোৱা প্ৰথমত ট্রাই কৰা ইজি হয় রাইট 24 আৰু কি দিছে 36 আৰু 54 এগিটাৰ এলসিএম লাই দিয়া তো 2 12 2 6 2 3 ওকে 2 18 2 9 3 3 2 2 4 4 3 12 3 12 36 2 27 3 3 3 তো ইয়াৰ এলসিএম কিমান আহি আছে मैक्सिमाम 2 কত আছে ইয়াত দুটা আছে ইয়াত তিনটা আছে ইয়াত এটা আছে সো তিনটা হলে 8 হৈ যাব ইয়াৰ পৰা ইয়াত এটা আছে ইয়াত 2 আছে ইয়াত তিনটা আছে 27 হৈ যাব তো 8 27 8 7 গুণ 56 6 হাতত 5 8 2 16 21 216 সেকেন্ড ৰাইট 216 এটো কিহত আছে সেকেন্ডছত আছে এটো মিনিটত কনভার্ট কৰিলে কিমান মিনিট ওলাব 6 3 মিনিট 6 3 18 180 ৰাইট 180 হলে 20 আৰু ইফালে 36 সো ইয়াৰ পৰা কিমান মিনিট ওলাব 3 মিনিট সেকেন্ডক যদি আমি মিনিটলৈ কনভার্ট কৰো 3 মিনিট 36 সেকেন্ডস ওলাব সো 3 মিনিট 36 সেকেন্ডস এর লগত যোগ কৰি দিয়া ইয়াত 3 যোগ কৰিলা আৰু ইয়াত 36 যোগ কৰা কিমান আহি গল 1836 10 1836 অপশন নম্বৰ বি 10 1836 am ওকে আমি চাকৰি পোৱাৰ লগে লগে 8 পে কমিশন লাগিব এতিয়াতো মজা সময় আছে চাকৰি যোগদান কৰা ওকে 8 পে কমিশন লাগিলেতো আৰু মামাইটো এনাউন্স কৰিছে অসমত 8 পে কমিশন গঠন হলে ওকে নেক্সট এটো কোৱা ভ্যালু অফ n 64 হলে n কিমান बफरिंग हो ऐसे क्या बोल रहे हो जी बफरिंग तो नहीं हो रहा है आंसर दिया एनर मान किमान होबो six 12 ओके 6 আৰু 12 আহি আছে সো ইয়াৰ কি আছে 2 ৰ পাৱাৰত লিখি দিয়া 2 ৰ পাৱাৰত এটো n আছে ৰাইট তাৰ মানে এটো আমি কি ক'ব পাৰো এটো √2 আৰু ইফালে আছে আমাৰ 64 √2n তো n মানে এটো আমি কি করব √√ মানে কি বুজায় √√ মানে আমাৰ বুজায় এটো হাফ রাইট তো ইয়াক মই এনেকে লিখি দিব পাৰো নে নাই 2/1/2n ওকে এনেকে লিখি দিব পাৰি এটা 64 ক কি লিখিবা 64 ক 2 ৰ পাৱাৰত দেখিলে 2 ৰ পাৱাৰ 6 হয় না চেক কৰি লও এবাৰ 2 ৰ পাৱাৰ 64 2 ৰ পাৱাৰ 6 হ'ব 32 ৰ ডাবল হয় না তো
ইকুৱেট কৰি দিয়া 2n and 6 ওলাই আছে এটা কৰবাত মই উল্টাকে লিখিছো নেকি 1/2 কিয় লিখিছো মই ইয়াতে n হ'ব right so 1/n হলে 2/6 6 and 1/6 क्वेश्चन में कुछ गड़बड़ी है क्या क्वेश्चन चेक करना जरा एक बार मैं करबाद उल्टा के लिखिছো কি আছে অপশন রং আছে কেতিয়াবা অপশনক আমাৰ কনফিডেন্সৰ দাজিয়া উৰাই দিয়ে 1/n = 6 হ'ব সো ইয়াক n উলাব গলে 1/6 আহিব অপশন রং আছে 1/6 রাইট 1/6 হ'ব ইয়াত অপশন রং আছে 2 নহব রাইট অপশন রং আছে ওকে এটো কৰা 25 or 7.5 5 or 2.5 divides 125 or power 1.5 and 5 or power x 5 or লৈ দিয়া okay 1/2n नहीं 2 नहीं होगा 2 क्यों होगा अच्छा अगर इसका पावर 1/n के असल न तो यदि यार n हो जाए 2n দি দিয়া ফর সাপোজ মই ধৰি ললো এটো 1/2n হয় এটা মোক কোৱা ইয়াত 3 আছে n ৰ ঠাইত মই 3 কৰি দিলো তাৰ মানে এটো 1 এটো 1 2 ৰ পাৱাৰ 1/6 হৈ যাব তেনেহলে এটো ৰং হৈ যাব কনসেপ্টস তো 2 ৰ পাৱাৰ 1/n হ'ব 1/2n নহব क्वेश्चन रॉन्ग আছে एडीआरई का क्लास कब से स्टार्ट होगा अभी तो एक बैच चल रहा है जो खत्म होने वाला है नेक्स्ट बैच फरवरी मिड से स्टार्ट करेंगे मिड या लास्ट से n/2 होगा चाहिए ट्राई करो देखते हैं बाद में उसका क्वेश्चन क्या है 13 ओके सो याक चुआ याक আমি কি কৰিম আটাইখিনি আমি পাছলৈ কনভাৰ্ট কৰিবলৈ চেষ্টা কৰো ঠিক আছে 25ক 5 লৈ স্কয়াৰ কৰি কনভাৰ্ট কৰিবলৈ 5ৰ স্কয়াৰ কৰিব লাগিব তাৰ মানে এটো 2 * 7.5 হৈ যাব পাৱাৰ এটো 5ত আছে ইসতে এনেকে আছে তেনেকে ৰাখি দিয়া একো প্ৰবলেম নাই 2.5 ওকে ইয়াত ডিভাইড আছে ইয়াক 125ক 5ৰ কিউব লিখিব পাৰি মই 1.25 1.5 আৰু ইয়াত 5ৰ পাৱাৰ x ওকে সো 2 * 7.5 তাৰ মানে কিমান হৈ যাব 2 * 7.5 এটো 15 হৈ যাব 7.5 ৰ ডাবল কিমান 15 ओके ইয়াত আছে তোমাৰ 5 ৰ পাৱাৰ 2.5 ইয়াত ডিভাইড আছে ইয়াৰ 3 15 45 4.5 আৰু ইয়াৰ 5 ৰ পাৱাৰ x ওকে তো এটো 2 নহয় 5 এটা আমাৰ চাৰ্টস এন্ড ইন্ডিচাৰ্স চেপ্টাৰ কনসেপ্ট মাজত পূৰণ থাকিলে বেস সেম থাকিলে প্লাস হয় 2.5 প্লাস হ'ব আৰু মাজত হৰণ থাকিলে মাইনাস হয় 4.5 = 5 ৰ পাৱাৰ x বেস সেম তেনেহলে পাৱাৰো সেম হ'ব লাগিব সো পাৱাৰ সেম কিমান আছে আমাৰ 15 plus 2.5 minus 4.5 equal to x so এইটোই হ'ব 15.2.5 15 plus 2.5 17.5 17.5 ৰ পৰা 0.5 বাদ দি দিয়া 17 ৰ পৰা 4 মাইনাস কৰি দিয়া 13 অপশন বি ইজ দ্য কারেক্ট আনসার next okay a man bought a mobile phone for 8,000 and sold it at a profit of 20% on the selling price okay what is the selling price 20% on sp right wow correct answer কি হ'ব 20% on selling price profit হৈ আছে তেনেহলে what is the selling price cp ত নহয় কিন্তু sp 20% profit লৈছে चाहे लो इस आराम से आंसर दिया
দুটা আনসার ইকুয়াল হৈ আছে কেনেকৈ ইয়াত এটো আৰু এটো both are same দেখোন তাৰ মানে 10000 আনসাৰ হ'ব ৰাইট আইডিয়া লগাইছো মই 10000 হ'ব পাৰে এটা কি কৈছে 20% অন সেলিং প্ৰাইস 20% মানে কিমান 20% মানে 1/5 প্ৰফিট আমি ভগ্নাংশত ফ্ৰেকশনত লিখিব গলে 1/5 সেলিং প্ৰাইসত 25% এটো হল আমাৰ এসপি এটো হৈ গৈছে প্ৰফিট এট পাছত 1 টকা প্ৰফিট তাৰ মানে সিপি কিমান কস্ট প্ৰাইস কিমান পাছৰ পৰা 1 মাইনাস কৰি দিয়া 4 ইউনিট right so 4 unit cp 4 unit or मान 8000 4 unit 8000 so per unit কিমান হ'ব 2000 কে আমাক কি কৈছে sp কিমান 5 unit ওলাই দিয়া 5 into 2000 10000 is the correct answer 10000 হয় so 10000 is the correct answer either a or c double হৈ আছে d সিটেটৰ ক্লাস কৰাই নাই সিটেটৰ তো তেনেকে স্পেসিফিক ব্যাচ নাই ফাউন্ডেশন ব্যাচত এনৰোল কৰিব পাৰা ম্যাথ ৰিজনিং জিকে সোশ্যাল সায়েন্স গুটেখিনি পাই যাব কেৱল টিচিং এপ্টিটিউড তো নাপাবা তাতে হেতু নাই okay if a boy sells a book for 450 he gets a loss of 10% then find the cost price to gain a 10% what should be selling price okay কি কৈছে এজন লৰাই যদি কিতাপ এখন 450 টকাত বিক্ৰী কৰে কিমানত 450 he gets a loss তার 10% লস হৈ যায় 10% লস হয় এটিয়া then find the cost price কি কোয়েশ্চন ওকে ডাবল কোয়েশ্চন হৈ আছে then find the cost price প্ৰথমত cost price ওলাব লাগে to gain 10% এটা 10% অফ প্ৰফিটত কিমান দুটা বস্তু ওলাব লাগে এটা আমাৰ সিপি ওলাব লাগে আন এটা আমাৰ 10% গেইন ওলাব লাগে 10% গেইনত কিমান হ'ব পোস্ট অফিসত লাগব নাই এট পে কমিশন মই অকল ৰিপ্লাই নিদিছে পোস্ট অফিসত এতিয়া এটো সেন্ট্রাল হয় কব নোৱাৰো 8 পে কমিশন লাগিব পাৰে যদি রেগুলার পোস্ট হয় লাগিব আগৰটো 9600 হ'ব নেকি নহয় এটো আগৰ কোৱেশ্চনটো সেই কাৰণে মই কৈছো কোৱেশ্চনটো চাই কৰা 20% এতিয়া সোয়া ম্যাক্সিমাম আমাৰ মিস্টেক কি হয় আমি যেতে প্রফিট লস এন্ড প্রফিটৰ কোৱেশ্চন কৰো আমাৰ ম্যাক্সিমাম প্ৰফিট আমি কিহত কাউন্ট কৰো 20% প্রফিট অন সিপি ম্যাক্সিমাম লস প্রফিট কাউন্ট কৰো আমি কস্ট প্রাইসত লস প্রফিট কাউন্ট হয় ইয়াত দি দিছে যে কাউন্ট কৰা সেলিং প্রাইসত ওকে সেলিং প্রাইসত কাউন্ট কৰিব দিছে সেই কাৰণে মই মার্ক কৰিয়া দিছিলো যে সেলিং প্রাইসত কাউন্ট কৰা সিপিত কাউন্ট কৰিব দিয়া নাই এসপিত কাউন্ট কৰিব দিছে if a boy sells a book for rupees 450 he gets a loss of 10% এতিয়া হি 450 টকা যদি বিক্ৰী কৰে তেনেহলে তাৰ 10% কি হয় লস হয় বুলি কৈছে তাৰ মানে কি বিক্ৰী কিমানত কৰি আছে 90% ত বিক্ৰী কৰি আছে ৰাইট বস্তুটোৰ দামৰ 90% বিক্ৰী কৰি আছে যেহেতু 10% ৰ লস হৈ আছে ৰাইট 0 লগত 0 কাটা 9 পাছত 45 তাৰ মানে পাৰ পার্সেন্টেজ 5% ৰাইট সো 100 যিকোনো বস্তুৰ এটা দাম ওলাব লাগে সিপি সদায় কিমান হ'ব 100% 100% ৰ ভ্যালু কিমান হ'ব 100 into 5 so 500 so 500 কত আছে অপচনত এটো তাৰ পিছত কৈছে এই বস্তুটোৰ সিপি ওলাই দিয়া ঠিক আছে মই ওলাই দিছো 500 টকা এতিয়া কৈছে ইয়াৰ 10% লাভত বিক্ৰী কৰিব লাগে 500 টকাৰ বস্তুটো আমি 10% লাভত বিক্ৰী কৰিব লাগে ইয়াৰ লগত প্লাস 10% হ'ব ইয়াৰ 10% কিমান হয় 500 টকাৰ 10% 50 টকা তো 550 টকা ইজ দ্য কারেক্ট আনসার 550 এটো আনসার আগৰটো 9600 হ'ব নহব ভাই question to চাই লোৱা ভালকে a merchant sells 30 meters of clothes and gains a selling price of 10 meter find the gain percent এটো কৰা আৰু ইয়াৰ আনসার কোন কোনে দিব পাৰে আগৰটো বুজাব লাগে আহা এটো নহয় ইয়াৰ আগৰটো question পঢ়া ভালকে প্ৰথমত A man bought a mobile phone for 8,000 and sold it for 20% on লিখা আছে 20% on selling price or ওপৰত 20% profit লৈ আছে হি ঠিক আছে 20% fractionত লিখা কিমান হ'ব 1/5 20% মানে কিমান 1/5 ই কৈ আছে যে profit to usually আমি কি কৰো profit count কৰো cost price ৰ ওপৰত তাৰ মানে এটো আমি সিপি ধৰু এটো আমি প্রফিট ধৰু তেনেকে হয় যেটো আমাৰ জেনারেল ইকুয়েশনস হয়
কিন্তু আমাক উল্টাকে দিছে ইয়াক কৈছে যে আমাৰ প্ৰফিটটো কষ্ট প্ৰাইচত নালাগে আমাক সেলিং প্ৰাইচৰ প্ৰফিট লাগে সো এটো হৈ গল এসপি এসপিত কৰি আছে কি 1 টকা প্ৰফিট তাৰ মানে এই যেটো এসপি আছে এই যেটো 5 টকা আছে ইয়াত 1 টকা খুমাই আছে তাত ৰাইট এটা কষ্ট প্ৰাইচ কেনেকে ওলাই যিকোনো বস্তুৰ কষ্ট প্ৰাইচ কেনেকে ওলাই সেলিং প্ৰাইচ মাইনাস প্ৰফিট নহয় জানো কষ্ট প্ৰাইচ ওলোৱাৰ ফৰ্মুলা কি সেলিং প্ৰাইচ মাইনাস প্ৰফিট সেলিংৰ পৰা প্ৰফিট বিয়োগ কৰা সেলিং কিমান 5 প্ৰফিট কিমান 1 5ৰ পৰা 1 বিয়োগ কৰা কিমান পালো 4 ইউনিট তো 4 ইউনিট তো কিমান কিনা দাম আগো কৈ আছে কিনা দাম হৈছে 8000 টকা 4 ইউনিট 8000 টকাৰ সমান ৰাইট আমাক কি কৈছে 4 ইউনিটৰ মান সমান হ'ব 8000 টকা এতিয়া আমাক কৈছে যে কি কৈছে what is the selling price ওলাব লাগে আমাৰ sp ওলাব লাগে sp কিমান 5 ইউনিট ওলাই দিয়া এটা ওলাই দিব পাৰিম আমি 4 ইউনিট 8000 তাৰ মানে পাৰ ইউনিট 2000 কে গৈ আছে 5 ইউনিট কিমান হ'ব 5 * 2000 তাৰ মানে কিমান 10000 টকা বুইছা ক্লিয়াৰ এতিয়া ক্লিয়াৰ चलो आगे बढ़ो फिर एटुर आंसर दिया এজন বিক্রেতা এজন ব্যবসায়ী কি কৰিছে সেলস 30 মিটার ক্লথ 30 মিটার কাপোৰ বিক্ৰী কৰে এন্ড গেইন সেলিং প্ৰাইস অফ 10 মিটার মানে 30 মিটার বিক্ৰী কৰিলে তার 10 মিটাৰৰ প্ৰফিট হয় প্ৰফিটৰ শতাংশ কিমান এতিয়া এইবিলাকত বহুত সহজ ৰাইট আমাক কি কৈছে সেলস 30 মিটাৰ টু নধৰি 30 টকা ধৰি লোৱা সহজ হৈ যাব এটা আমি ধৰি লৈছো সেলিং প্ৰাইস 30 টকা সিম্পল ৰাইট একেবাৰে বেস্ট মেথড সেলিং প্ৰাইস 30 টকা প্ৰফিট কিমান 10 টকা প্ৰফিট কিমান 10 টকা 10 মিটাৰ আমি 10 টকা ধৰি দিছো ডাইৰেক্টলি ওকে ফাইন্ড দা গেইন পার্সেন্টেজ এটা গেইন পার্সেন্টেজ কিমান এটা গেইন পার্সেন্ট উলাবলৈ হলে প্ৰফিট উলাবলৈ প্ৰথমত সিপি উলাব লাগিব সিপি উলাই দিয়া সিপি কেনেকে আহে এগেইন এসপি মাইনাস প্ৰফিট SP minus profit SP কিমান 30 rupees profit কিমান 10 rupees SP আহি গল 20 টকা CP আহি গল 20 টকা কিনা দাম 20 টকা আর প্রফিট হৈ আছে 10 টকা তার মানে কিমান পার্সেন্টেজৰ প্রফিট পার্সেন্টেজ উলাব লাগে প্রফিট পার্সেন্টেজ তলত CP হ'ব ওপৰত প্রফিট হ'ব ইনটু 100% হ'ব এটো কৰি দিয়া প্রফিট কিমান প্ৰশ্নতে দিয়া আছে 10 rupees CP কিমান 20 টকা ইনটু 100% Okay, 20 পাছত এখ ক্যান্সেল 10 into 5 50% সময় বেশি লাগি আছে ক্যালকুলেশন বহাবলৈ প্ৰথমত ফান্ডামেন্টালস খিনি ঠিক কৰিব লাগিব কনসেপ্ট ক্লিয়ার হলে তেতিয়া আমাৰ টাইম কম লাগিব এটা কনসেপ্ট খিনি এবাৰ ব্ৰাশ কৰা গৈ ফান্ডামেন্টালস খিনি অলপ চেক কৰিব লাগিব তেতিয়া স্পিড বাঢ়িব আৰু টেস্ট দিবা বেসিক টেস্ট দিলে হ'ব আৰু ওকে এটো আৰু এটা মজা টাইপৰ কোৱেশ্চন সেলিং প্ৰাইস অফ 40 এপল 40 টা এপলৰ সেলিং প্ৰাইস ইজ ইকুয়াল টু দা কস্ট প্ৰাইস অফ 35 এপল ফাইন্ড দা প্ৰফিট অৰ লস অবটেইনড probability question please আচ্ছা আজি তো probability কৰাইছিলো নেকি ফাউন্ডেশন বেচত ঠিক আছে চাও ইয়াতে পিডিএফ থাকিলে লাসো কৰাই দিম ইয়াৰ आंसर দিয়া কি হ'ব 40 টা আপেলৰ কিনা দাম the selling price of 40 apple 40 টা আপেলৰ বেচা দাম 35 টা আপেলৰ কিনা দামৰ সমান তেনেহলে প্ৰফিট হৈছে নে লস হৈছে যদি প্ৰফিট হৈছে প্ৰফিট শতাংশ কিমান যদি লস হৈছে লস শতাংশ কিমান ওকে এটো आंसर দিয়া the selling price of 40 apple so sp into 40 equal to cp into কিমান 35 apple বা ইয়াৰ কেনেকে শিকাইছিলো যিসকলে বেচত আছে তেওঁলোকে জানে সিম্পল sp লিখা সেলিং প্রাইস লিখা ভ্যালু লিখা তলৰটো ঠিক আছে কস্ট প্রাইস লিখা
ভ্যালু লিখা সেলিং প্রাইস উল্টা উল্টা কৰা রাইট এক্সামিনারে যেটো কৈছে সেটো উল্টা কৰা ইয়াত আমাৰ সেলিং প্রাইস 40 কৈ আছে এটোক আমি কস্ট প্রাইস ধৰি দিম এক কস্ট প্রাইস কৈছে এক সেলিং প্রাইস ধৰি দিয়া হৈ গল কামটো আধা শেষ ইয়াতে এটা কৈছে প্রফিট অর লস পার্সেন্টেজ কিমান প্রফিট পার্সেন্টেজ উলাই দিয়া বস্তুটো কিনিছিলে 40 টাকাত কস্ট প্রাইস 40 টাকা বিক্রি কৰি আছে 35 টাকাত লাভ নে লস হৈ আছে 40 টাকাত কিনি আনি 35 টাকাত বিক্রি কৰিছে লাভ হৈছে না লস হৈছে লস হৈছে লস পার্সেন্টেজ উলাই দিয়া কিমান পার্সেন্ট লস কৰি আছে কি রাইট লস পার্সেন্টেজ তলত আহিব সিপি কিমান টাকাৰ লস কৰিছে ইয়াতে 5 টাকাৰ লস এটো 5 into 100% okay so 5 8 40 8 দি 100 কাটিলে 12.5 so 12.5% of loss option D clear আপোনাৰ ডিপাৰ্টমেন্ট education okay এটা কি আইগল ratio okay the ratio incomes of A and B is 7:6 and the ratio of their expenditure is 6:5 if each of them saves 600 টাকা কে B এর ইনকাম কিমান এটা তো ইজি কোয়েশ্চন প্রিয়াঙ্কা পোস্ট অফিসৰ রিপ্লাই দিলু তো তোমার ইওর যদি রেগুলার পোস্ট হয় লাগিব উল্টা কিয় কৰিলে বেস্ট মেথড হয় এটো কৰিব লগা নহলে এটো সলভ কৰিবলৈ এক পেজ লাগি যাব ABPM और BPM मतलब 3600 ইনকাম কিমান হৈছে ইহতৰ ট্রাই কৰা ইনকাম হৈ আছে 76 ৰ ৰেশিও ইনকামৰ ৰেশিও 76 তাৰ পিছত এক্সপেন্ডিচাৰৰ ৰেশিও খৰচৰ ৰেশিও 65 ঠিক আছে তেনেহলে সেভিংছৰ ৰেশিও কিমান হ'ব সেভিংছ চাই লোৱা সেভিংছৰ ৰেশিও কিমান আহিব ইহতৰ সেভিংছৰ ৰেশিও 7 ৰ পৰা 6 বিয়োগ কৰা এটো সিম্পলে হয় 1:1 ৰ সেভিং হৈ আছে ডিফারেন্স কিমান একৰ ডিফারেন্স দুয়োটাতে কি কৈছে ইফ ইচ অফ them saves 600 প্ৰতিজনে 600 টাকাকে সেভিং সঞ্চয় কৰি আছে তেনেহলে আমি ক'ব পাৰো 1 ইউনিটৰ মান প্ৰতিজনে 600 টাকাকে জমাই আছে 1 ইউনিটৰ মান 600 টাকা এস আমাৰ কি ওলাব দিছে বি ৰ ইনকাম কিমান বি এটো এ আছিল এটো বি আছিল বি ৰ ইনকামৰ ৰেশিও কিমান 6 ইউনিটৰ মান ওলাই দিয়া 6 ইউনিটৰ মান 6 into 600 3600 option A is the correct answer okay A to the answer 3600 এর आंसर দিয়া কি হ'ব পাৰে A ratio B 3:4 হলে B ratio 6:5:7 হলে C ratio D 8:9 হলে A ratio D কিমান হ'ব income is 5:4 expenditure is 3:1 each say 500 হলে আচ্ছা মই লিখিলো ৰবা কোৱেশ্চনটো কি income কি 5431 income 54 expenditure 31 নহলে is saves 500 ডিফারেন্স চেক কৰা যদি ডিফারেন্স সেম নহয় ডিফারেন্স সেম বনাই দিয়া 5 আৰু 3 ডিফারেন্স এটো বাদ দিয়া পিছত আহি আছে এটো মন কৰা এ কৈ আছে যে ইনকামৰ ৰেশিও 5:4 এক্সপেন্ডিচাৰৰ ৰেশিও 3:1 ওকে তেনেহলে প্ৰতিজনে যদি 500 টাকাকে সেভ কৰে ইনকাম কিমান কাৰ ইনকাম লাগে এ ইনকাম কিমান এটো এ ধৰি লোৱা এটো বি ধৰি লোৱা এটা ইয়াৰ ডিফারেন্স হোৱা 5 আৰু 3 ৰ ডিফারেন্স কিমান 2 4 আৰু 1 ৰ ডিফারেন্স কিমান 3 রাইট ডিফারেন্স বেলেগ হৈ আছে তেনকেটো নহব ডিফারেন্স আমি সেম কৰিব লাগিব সেম কেনেকৈ কৰে ডিফারেন্স মন কৰা 5 আৰু 4 ৰ ডিফারেন্স লোৱা এই দুটা ডিফারেন্স লোৱা 5 আৰু 4 ৰ ডিফারেন্স কিমান 1 তলৰটো লগত পূৰণ কৰি দিয়া 3 আৰু 1 ৰ ডিফারেন্স লোৱা 2 এটো ওপৰৰ লগত পূৰণ কৰি দিয়া ওকে এতিয়া চোৱা 5 আৰু 2 10
ৰাইট 2 আৰু 4 8 ইয়াত একেৰে পূৰণ কৰিলেতো একো চেঞ্জেছ নাহে যেনেকৈ আছে তেনেকৈ ওকে এতিয়া ডিফাৰেন্স চেক কৰাচোন এবাৰ 10 আৰু 7 10 আৰু 3 ৰ ডিফাৰেন্স 7 ইউনিট 8 আৰু 1 ৰ ডিফাৰেন্স 7 ইউনিট ঠিক আছে তাৰ মানে 7 ইউনিটৰ মান কিমান দি আছে 7 ইউনিট ইজ 500 ওকে 500 10 আমাৰ কাৰ লাগে 10 ইউনিটৰ মান তো 10 ইউনিটৰ ওলাই দিয়া 500 by 7 into 10 এইটো आंसर হ'ব কৰি লোৱা যি আহে ওকে 7 5 35 7 7 2 49 49 ৰ পৰা 10 7 1 7 710 around কিবা এটা আহিব ইয়াৰ आंसर কোৱা AB 3:4 ৰাইট তো তেনেকৈ এইবিলাক কেনেকৈ কৰে বহুত সহজ মেথড হৈছে আটাইখিনি লিখি দিয়া ABCD AB কিমান 3/4 ৰাইট তো এইটো হৈ গ'ল 3:4 BC হল 5 7 5 and 7 and C আৰু D হৈছে 8 9 এটো এনেকৈ লিখি দিয়া এতিয়া পিছত যিমান খালি আছে ইমান ফিল কৰি দিয়া আগৰ সংখ্যাটোৰে এটো পাস পিছৰটো আগৰ সংখ্যাৰে যিমান আগত আছে সব ফিল কৰি দিয়া বাস এটা কাৰ কাৰ লাগে A আৰু D লাগে সো পূৰণ কৰি দিয়া 5 3 15 আৰু 8 5 40 3 40 120 D লাগে বুলি কৈছে যে গোটেইখিনি আমি পূৰণ নকৰো 7 4 28 আৰু 9 7 4 28 and 9 9 8 গুণ 72 2 9 2 18 7 25 252 কিমান আহি আছে आंसर 4 9 36 4 7 28 8 4 32 ট্রাই কৰা কিমানত আহে কিহেৰে কাটিব পাৰি 1 4 ৰে কাটিব পাৰি নে নোৱাৰি 6 4 24 6 ৰে কাটি দিয়া 6 2 20 20 ৰেশিও 10 নাই দেখোন 6 4 24 আৰু 6 2 12 আৰু কাটিব পাৰি ৰাইট 2 ৰে কাটা কিমান आंसर আহি আছে ইয়াৰ অপচনৰ লগত মিলা নাই কিয় 10:21 so 10:21 আছে দেখোন মই এইটোৱে চাই আছিলো ইমান পৰা 10:21 অপচন বি মই এ চাই আছিলো ইমান পৰা 21:10 ভাবি আছে বি ত আছিল অপচন okay time and work A B can separately do a job at work 6 days and 12 days A আৰু B যদি সেপাৰেট কে কাম কৰে 6 দিন আৰু 12 দিনত সমাপ্ত কৰিব পাৰে okay how long will they together take যদি তেওঁলোকে দুইজন মিলি কাম কৰে তেনেহলে কিমান দিন সময় লাগিব প্লাস কৰিলে নহয় নেকি নহয় মাল্টিপল ৰেশিওত ফৰ প্লাসত নহয় এটা কি কৈছে এটো আমি দুটা মেথডত কৰিব পাৰি ৰাইট A into B by A plus B short method right short method to কি হয় A into B 6 into 12 তলত 6 plus 12 so 6 into 12 তেনেকৈ ৰাখি দিয়া আৰু ইয়াত হৈ গ'ল 18 6 3 বাৰত 18 3 4 12 so आंसर হৈ গ'ল 4 days অপচন নম্বৰ ডি দুজন মিলি কাম কৰিলে এনেকৈ আমি শৰ্টত উঠাই দিব পাৰি ক্লিয়াৰ ইয়াক বেলেগ ধৰণৰ কৰিব পাৰি এটো বেষ্ট মেথড হয় shortest okay A can do a work in 4 hours A can do a work in 4 hours B and C can do it 3 hours A and C can do it in 2 hours how long will B alone takes to do it কৰা এটো লেভেলৰ কোৱেশ্চন ৰিভাৰ্স এন্ড নট কৰিলে ইজি হয় ৰেশিওটো কৰিলে হ'ল ৰিভাৰ্সটো কৰিব পাৰি এলসিএম ওলাইও কৰিব পাৰি এটা কোৱেশ্চনৰ 4-5টা মেথডত আমি কৰিব পাৰি the first instance of যেটো আহে হেতুতে কৰিবা four days আগৰটো আছিল ইয়াৰ आंसर 4 days আহে 4 days তো ইয়াৰ আৱাৰ্সত আহিব आंसर ইয়াত কি কৈছে A can do a piece of work in 4 hours A 4 ঘণ্টাত কৰিব পাৰে কামটো B আৰু C মিলি 3 আৱাৰ্সত B plus C কৰিলে 3 hours সময় লাগে
এ আৰু চি এ কাম কৰিলে এ প্লাছ চি এ কাম কৰিলে 2 ঘণ্টা সময় লাগে এইটো হয় নাই চাই লোৱা এ 4 বি আৰু চি 3 আৰু এ আৰু চি 2 আটাইখিনি এলচিএম লৈ দিয়া 4 3 আৰু 2 ৰ এলচিএম কিমান হ'ব 12 হ'ব 4 3 বাৰত 12 হ'ব 3 4 বাৰত 12 হ'ব 2 6 বাৰত 12 হ'ব এতিয়া আমাক কি ওলাব দিছে আমাক কৈছে যে এই কামটো যদি বি অকলে কৰে তেনেহলে কিমান সময় লাগিব তাৰ মানে আমাৰ বি ৰ এফিচিয়েন্সি লাগে বি ৰ এফিচিয়েন্সি আমি কৰ পৰা পাম ইয়াৰ পৰা পাম ৰাইট ইয়াৰ পৰা আমি বি ৰ এফিচিয়েন্সি ওলাই দিব পাৰি বি ৰ এফিচিয়েন্সি ওলাবলৈ হলে সি ৰ এফিচিয়েন্সি লাগিব সি ৰ এফিচিয়েন্সি হলে এ ৰ এফিচিয়েন্সি লাগিব এতিয়া এটা বস্তু মন কৰা a + 6 যদি 6 হয় আৰু আমাক কৈ আছে a যদি 3 হয় তেনেহলে c কিমান বেসিক বস্তু a + c যদি 6 হয় ঠিক আছে a যদি 3 হয় তেনেহলে c কিমান হ'ব এটো কোৱা মোক c কিমান হ'ব c b a 3 হলে আৰু a আৰু c মিলি যদি 6 বনায় তেনেহলে a যদি 3 হয় c ও 3 হ'ব লাগিব ন তেতিয়াহে 6 হ'বগে হয় নাই তাৰ মানে মই পাই গলো c ৰ এফিচিয়েন্সি 3 c ৰ এফিচিয়েন্সি কিমান পাই গলো 3 এতিয়া b আৰু c মিলি 4 বনাই আছে b আৰু c মিলি 4 বনাই আছে c ৰ এফিচিয়েন্সি হৈছে 3 c ৰ এফিচিয়েন্সি হৈছে 3 তাৰ মানে b কিমান হ'ব লাগিব 1 হ'ব লাগিব তেতিয়া 1 আৰু 3 মিলি 4 হ'ব তাৰ মানে মই ক'ব পাৰো b ৰ এফিচিয়েন্সি b এ কিমান কাম কৰিব পাৰে 1 ৰাইট এফিচিয়েন্সি 1 আহি গল তাৰ মানে b ৰ টাইম কিমান লাগিব b যদি অকলে কামটো কৰে টোটাল কাম কিমান আছিল 12 ই পাৰ আৱাৰ এটাকে কাম কৰিব লাগে পাৰে as per the question so 12 hours ৰ সময় লাগিব তাৰ 12 ঘণ্টাৰ সময় লাগিব অপচন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনসার ক্লিয়ার টুৱেলভ আৱাৰ্ছৰ yes মজা লাগিছে কুৱেশ্যনটো ধুনীয়া আছিলে Okay, 6 men and 8 women can do a work in 10 days. 3 men and 4 women can do the same work in. Etu kora. Cut off expected. Question to dekhibo dia. Question paper upor depend kore. Question paper tough hole cut off kom thakibo. Question paper easy hole cut off upor uthibo. Here answer dia. 6 men and 8 women can do a work in 10 days. 6 জন মানুহ আৰু 8 জন মহিলা এটা কাম কিমান দিনত কৰিব পাৰে 10 দিনত কৰিব পাৰে তেনেহলে 3 জন পুৰুষ আৰু 4 জন মহিলাৰ কিমান দিন সময় লাগিব 3 আৰু 4 ডাবল লাগি যাব পেন পেপাৰ লাগিব না ইয়াৰ এটা বস্তু চিন্তা কৰা ৰাইট এটা বস্তু কোৱেশ্চনটো সদায় অলপ চিন্তা কৰিবলৈ চেষ্টা কৰা আগত আমাক কৈ আছে যে একেবাৰে বেসিক সেন্সত আনসাৰ আহি যাব এটো ৰাইট এজন অলপ চিন্তা কৰিব পাৰে 6 জন মানুহ আৰু 8 জন মহিলা ৰাইট পুৰুষ আৰু মহিলা মিলি ইহঁতে যদি মিলি কাম কৰে তেনেহলে হিহঁতৰ সময় লাগি আছে 10 দিনৰ 10 দিন আছিল ইয়েস এতিয়া কৈ আছে পুৰুষৰ সংখ্যা 3 জন ৰাইট আৰু মহিলাৰ সংখ্যা 4 জন 4 জনী ৰাইট 4 women তেনেহলে তেওঁলোকৰ সময় কিমান লাগিব 6 জন মানুহ 8 জন মহিলা 10 দিন ঠিক আছে বুজিছো 6 এর আধা কৰি দিছে 3 জন পুৰুষ মহিলাৰো আধা কৰি দিছে মানুহ সোৱা মানুহ 6 জন আৰু 8 জন হলে 10 জন লাগিলে 10 দিন সময় লাগিলে ইয়াৰ আধা কৰি দিলে সময় বেছি লাগিব না নাই সময় ডাবল হৈ যাব যদি আমি ম্যান ফোর্স কমাই দিও মানুহৰ কাম কমাই দিও 6তকে 3 কৰি দিছো 8তকে 4 কৰিছো দুইটা আধা কৰি দিছো সময় ডাবল লাগিব এস আনসার 10 এর ডাবল 20 days অপশন নাম্বার সি ইয়াত একো ফর্মুলা নালাগে বেসিক সেন্সত আনসার আহি যাব কাইলে দিনত লাইভ আহিব হয় কাইলে তো অফিস বন্ধ আছে চেষ্টা কৰিম মজা এটো কোৱেশ্চন বাকি ইয়াক আৰু বেলেগ ফৰ্মুলাত বহাইও কৰিব পাৰি বাট দৰকাৰ কি আছে যিমান সহজত আনসাৰ ওলাব পাৰি আমাৰ কিমান সহজ মেথডটোৱে লাগে A can do a piece of work in 40 days okay and kun A can do a piece of work in 40 days and B hobo sage B gayab hoye ase B can do it in 50 days they do work alternatively and how many days will they finish the work if A begins A to type star mari dia important ase kali class hobo nai kali class ko lage na lage
আপুনি কোন ডিপাৰ্টমেণ্টত জব কৰে অলপ প্ৰাইভেচি ৰাখিব দিয়া বেছি কৈ দিয়াটো ঠিক নহয় কালি দিনত ক্লাছ দিনত কি মানে আমি সন্ধিয়া আবেলিৰ পৰা আৰম্ভ কৰিব পাৰি নেকি 2টা বা 3টাৰ পৰা all subjects marathon 4 PM ৰ পৰা ওকে ঠিক আছে বাৰু ট্ৰাই কৰা ইয়াৰ আনসাৰ দিয়া মোক এটা কি কৰিছে অল্টাৰনেটিভ কাম এ কিমান দিনত কৰি আছে 40 দিনৰ কামটো সমাপ্ত কৰে বি এ কিমান দিনত কৰে 50 দিনত কামটো সমাপ্ত কৰে এই বি নাছিলে আমি সমাই দিছো দিয়া প্ৰথমতে ইয়াত লখাগু লৈ দিয়া 40 আৰু 50 ৰ লখাগু কিমান 200 40 ৰ 5 গুণত 200 হয় 50 ৰ 4 গুণত 200 হয় 50 4 200 এতিয়া এ আৰু বি ৰ আমি এফিচিয়েন্সি পাই গলো কাম কৰাৰ ক্ষমতা পাই গলো তাৰ মানে এ এক দিনত 5টা কাম কৰিব পাৰে আৰু বি এ এক দিনত 4টা কাম কৰিব পাৰে তেওঁলোকে কাম কিমান কৰিব লাগে 200টা কাম সম্পূৰ্ণ কৰিব লাগে ঠিক আছে এটা কি কৈ আছে ইহতে অল্টাৰনেটিভলি মানে ৰাইট হিয়াৰ কি কৰে যে প্ৰথম দিনা এ আহিলে ৰাইট তাৰ পিছত দিনা এ ৰেষ্ট ল'ব বি আহিব এ কাম নকৰে বোলে তাৰ পিছ দিনা কোন আহিব বি বোলে তই কৰিবি বি বোলে এদিন কৰিলে তাৰ পিছত ক'লে নহয় এতিয়া তই যা এ যাব এ বোলে নহয় এতিয়া আকৌ তই যা এনেকৈ কাম কৰি আছে ৰাইট এদিন এ এদিন বি এদিন এ এদিন বি ঠিক আছে এটা কাম আৰম্ভ কোনে কৰি আছে প্ৰশ্নত দি আছে যে ইফ এ বিগিনছ এ আৰম্ভ কৰে সো এ এক দিনত কিমান কৰিব এজ ওৱান ডে ৱৰ্ক এজ ওৱান ডে ৱৰ্ক এ এক দিনত কিমান কাম কৰিব 5টা ইয়াৰ পৰা দেখিছো আমি 5টা এ একদিন কৰিলে তাৰ পিছ দিনা বি আহিব বি ইজ ওৱান ডে ৱৰ্ক বি ইজ ওৱান ডে ৱৰ্ক বি এ একদিনত কিমান কৰিব 4 ঠিক আছে তাৰ পিছ দিনা কোন আহিব আকৌ এ আহিব এতিয়া আমি গোটেইখিনি তেনেকৈ লিখি থাকিলেতো হ'ল এক্সাম শেষ আৰু এতিয়া ইহতে যোগ কৰি দিয়া এ আৰু বি এদিন মিলি কাম কৰিলে কিমান দিন কাম কৰিলে হিহতে টোটেল 2 দিন কাম কৰিলে এদিন মিলি 2 দিন কাম কৰিলে কাম কিমান সমাপ্ত হ'ল 5 আৰু 4 যোগ কৰিলে আমি 9 ইউনিট কাম সমাপ্ত হ'ল কিমান ইউনিট কাম সমাপ্ত হ'ল 9 ইউনিটৰ কাম সমাপ্ত হৈ গ'ল 2 দিনত ঠিক আছে আমাৰ কাম কিমান সমাপ্ত কৰিব লাগে 200 ইউনিট সমাপ্ত কিমান হৈছে 9 ইউনিট 9ৰ মাল্টিপল চোৱা 9ৰ গুণিতক চোৱা 200ৰ আশে পাশে ৰাইট 9ৰ গুণিতক পূৰণফল চেক কৰা যেটো আমি 200ৰ আশে পাশে যাব পাৰো ৰাইট 9 20 বাৰত কিমান হয় 180 ৰাইট 20ৰ ওপৰত যাব 9 30 বাৰত দি দিলে 9 * 3 270 30 বাৰ নহব কিমান বাৰ হ'ব 22 বাৰ 198 ৰাইট 9ক যদি মই 22 ৰে পূৰণ কৰি দিও তেনেহলে কিমানটা কাম সমাপ্ত হ'ব 198 টা কাম সমাপ্ত হৈ যাব ৰাইট 9ক মই যদি 22 ৰে পূৰণ কৰো কিমানটা কাম সমাপ্ত হ'ল 198 টা কাম সমাপ্ত হৈ গ'ল এটা এইটো সাইডত 22 পূৰণ কৰিছো ইয়াক 22 নিদিলে ই বেয়া নাপাব জানো তাকো 22 ৰে পূৰণ কৰি দিয়া 2 আৰু 22 পূৰণ কৰা কিমান আহি গ'ল 44 ডেজ ওকে এতিয়াও আমাৰ কাম নাই শেষ হোৱা ৰাইট 44 ডেজ কাম কিমানটা সমাপ্ত হ'ল 198 টা কিমানটা কৰিব লাগে 200টা ৰাইট এতিয়াও কিমান কাম বাকি আছে ওয়ার্ক এতিয়াও কিমানটা বাকি আছে আমাৰ 200ৰ পৰা 198 বিয়োগ কৰি দিয়া দুটা ৰাইট 2 ইউনিট কাম বাকি আছে এতিয়া এই 2 ইউনিট কোনে কাম কৰিব এ কৰিব নে বি কৰিব এ কৰিব কাৰণ ইয়াৰ পিছত বি আৰু এই সাইকেলটো আমি 22 দিন ৰিপিট কৰি দিছো তাৰ মানে এবি কে 22 দিন কাম কৰিলে তাৰ পিছত আকৌ কোন আহিব এ আহিলে এজ এ আহিলে এ এক দিনত কিমান কাম কৰে এ এক দিনত 5 ইউনিট কৰে সো 2/5 হৈ যাব তো এইটো आंसर হৈ গল তো টোটাল টাইম আমাৰ কিমান লাগিলে কি বিচাৰিছে টোটাল টাইম নে কি ইন হাউ মেনি ডেজ উইল দে ফিনিশ দা ওয়ার্ক টোটাল কিমান দিন ইয়াতে হৈ গল 44 ডেজ ৰাইট 44 ডেজ আৰু ইয়াতে 2/5 সো 44 2/5 ডেজ গোটেই কামটো সমাপ্ত হৈ যাব ইয়াতে এনে মাৰ্ক কৰিব পাৰিলো হয় 44 ত চাই এটাই আছিল অপচন তথাপি গোটেইখিনি দেখাই দিলো মই 44 2/5 ডেজ ओके क्लियर एडीआरई बैच कब होगा रिया एडीआरई बैच फरवरी मिड से स्टार्ट करेंगे न्यू बैच ओके चलो এইবিলাক শিকিব লাগিব তেতিয়াহে আমি এক্সামত গৈ কৰিব পাৰিম কেনেকৈ যদি নিশিকাকে ডাইৰেক্ট
প্ৰেক্টিছ কৰোঁ তেনেহ'লে আমাৰ বাউন্সাৰ যাব চব বল ৰাইট মূৰৰ ওপৰৰে যাব কেনেকৈ হৈ আছে এইবিলাক এতিয়া প্ৰথমত বস্তুখিনি চেপ্টাৰ ৱাইজ যাব লাগিব এটা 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 এটাকৈ তেতিয়াহে আমাৰ হ'ব তেতিয়াহে আমাৰ কনচেপ্ট গেইন হ'ব অ'কে পাইপ এণ্ড চিষ্টাৰ্ণ ইম্পৰ্টেণ্ট টপিক ইয়াৰ পৰা কুৱেশ্যন উঠাব পাইপ এণ্ড চিষ্টাৰ্ণ চেপ্টাৰৰ পৰা Two pipes can fill a cistern separately in 10 hours and 15 hours. They can together fill the cistern. যোনজনে টাইম এণ্ড ৱৰ্ক বুজি পাই গৈছে ই পাইপ এণ্ড চিষ্টাৰ্ণ কৰিব পাৰিব একেবাৰে চিমিলাৰ কনচেপ্ট অলপ ডিফাৰেঞ্চ আছে বাট মোষ্ট অফ দ্য কেছ सेम হয় 44 देख के मार्क कर दिया बढ़िया ओके यातो सेम राइट দুইটাই ভৰ্তি কৰি আছে না খালি কৰি আছে সেইটো চাব লগা দুইটাই ফিল কৰি আছে তো তেনেহলে টেনশন নাই এ আৰু বি কাম কৰাৰ নিচিনাকে 10 into 15 by 10 plus 15 10 plus 15 কিমান 25 10 into 15 10 into 15 ইয়াতে plus 15 25 ओके কাটি দিয়া 5 3 বাৰ 5 5 বাৰত 25 कैंसिल 5 2 বাৰত 10 कैंसिल 2 into 3 পূৰণ কৰা 6 so option B is the correct answer 6 hours is the correct answer okay बोर खाइसा नेकी बा 1 घंटा হৈ গল আমি ম্যাথ স্টার্ট কৰা क्या बात है ম্যাথ আৰু কিমান আছে কিমানটা কৰিলো আমি 29টা ओके বেছি নাই তাৰপিছত আমাৰ ৰিজনিং আৰম্ভ হ'ব আৰু এজ ৰিলেটেড কোৱেশ্চনস এজ ৰিলেটেড কোৱেশ্চন নাই নেকি ইয়াতে ओके एटू ट्राई करा two pipes can fill a tank in 15 hours and 20 hours respectively while the third can empty in 30 hours তিনিটা পাইপ আছে দুটা পাইপে পানী ভৰ্তি কৰি আছে এটা পাইপে পানী খালি কৰিছে if all the pipes open simultaneously the empty tank will be filled in খালি ট্যাঙ্কটো কিমান সময়ত ভৰ্তি হ'ব एक बार बोल सकते हो कैसे ज्वाइन करूं बैच में अभी बैच रजिस्ट्रेशन स्टार्ट नहीं हुआ है जब स्टार्ट होगा मैं यूट्यूब में बोल दूंगा ऐप में जाके अपकमिंग कोर्स में देखना वहाँ पे ऑप्शन पे मिल जाएगा two pipes can fill a tank in 15 hours so দুটাই ভৰ্তি কৰি আছে ধৰি লোৱা এ বি দুটাই ভৰ্তি কৰি আছে এটাই 15 ঘণ্টাত ভৰ্তি কৰে এটাই 20 ঘণ্টাত ভৰ্তি কৰে আনটোই খালি কৰি আছে খালি কৰিলে আগত মাইনাস লগাম আমি 30 ঘণ্টাত এটো খালি ইয়াত সি ৰ আগত মাইনাস কিয় বহাইছো কাৰণ ই সি নামৰ ট্যাঙ্কটোৱে পানী খালি কৰে ৰাইট ঠিক আছে এটা এইটাৰ লখাগু লৈ দিয়া এলসিএম কিমান হ'ব ইয়াত 60 হ'ব 4 বাৰত 20 3 বাৰত এটো -2 এটা কি কৈছে আটাইকিটা পাইপ যদি আমি একেলগেতে স্টার্ট কৰি দিও ওকে তেনেহলে কিমান সময়ত ট্যাঙ্কটো ভৰ্তি হ'ব এটা আটাইখিনি যোগ কৰি চোৱাচোন এট কিমান ভৰ্তি কৰিব লাগে আমি 60 লিটাৰ ধৰি লোৱা 60 লিটাৰ ৰাইট ফৰ সাপোজ 60 লিটাৰ ভৰ্তি কৰিব লাগে আটাইখিনি একেলগে এৰি দিয়া হৈছে 4 যোগ 3 আৰু এটো কি হৈ যাব বিয়োগ 2 ওকে 4 3 7 7 ৰ পৰা 2 বিয়োগ কৰি দিয়া 5 তো এটো কি হৈ যাব 60/5 5 12 60 कैंसिल সো 12 ঘণ্টাত লাগিব ভৰ্তি কৰিবলৈ অপশন নম্বৰ সি ইজ দ্য কারেক্ট আনসার current affairs 12 hours is the correct answer আৰু কি আছে the distance between two stations is 54 km a train takes 3 hours to cover the distance calculate the speed একেবাৰে বেসিক কোৱেশ্চন ইয়াৰ আনসাৰ দিয়া মই পানী ভৰাই লৈ আছো বাক্সত ইয়াৰ আনসাৰ কৰক খুবলি
ओके आंसर কি আহিছে 50 মিটাৰ পাৰ সেকেন্ড দুটা ষ্টেচনৰ মাজত দূৰত্ব ডিসটেন্স 540 কিলোমিটাৰ আৰু সময় লাগি আছে কিমান 3 ঘন্টা ৰাইট 3 আৱাৰ্স টেক 3 আৱাৰ্স টু কভাৰ ওকে তো আমাক কি ওলাব দিছে স্পিড স্পিডৰ ফৰ্মুলা ডিসটেন্স বাই টাইম ডিসটেন্স কিমান 540 টাইম কিমান 3 ঘন্টা 540 by 3 into আমাৰ आंसर ওলাব দিছে মিটাৰ পাৰ সেকেন্ডত এটো কিহত আহিব এটো আহিব কিলোমিটাৰ প্ৰতি ঘন্টা কিয় কাৰণ এটো কিলোমিটাৰত দিয়া আছে আৰু এটো ঘন্টাত দিয়া আছে তো কিলোমিটাৰ পাৰ ঘন্টা কিলোমিটাৰৰ পৰা মিটাৰ পাৰ সেকেন্ডত কেনেকৈ আহে কোৱা বাস কনভাৰ্সন কৰিব লাগে আৰু आंसर আহি গল 5/18 right yes right কিহেৰে পূৰণ কৰিম 5/18 right so 3 so 1 আৰু এটা শূন্য 3 10 30 cancel 10 into 5 50 meter per second speed meter per second ত কিমান হ'ব 50 meter per second option number A is the right answer okay chalo next okay a train passes a pole in 18 seconds what will be the length of the train if its speed is 45 km/h okay eta train eta pole eta khuta 18 সেকেন্ডত পাৰ হৈ যায় যদি ট্ৰেইনখনৰ স্পিড আছিল 45 কিলোমিটাৰ প্ৰতি ঘন্টা তেনেহলে ট্ৰেইনখনৰ লেংথ কিমান আছিল আসাম জিকে কিমান আহিব পাৰে 2-3টা কোৱেশ্চন এক্সপেক্টেড ওকে তো কি ওলাব দিছে আমাৰ লেংথ ট্ৰেইনৰ লেংথ ওলাব দিছে সো ডিসটেন্স আৰু লেংথ জি ওলাই দিয়া আৰু লেংথ অফ ট্ৰেইন ৰাইট ডিসটেন্স স্পিড ইনটু টাইম এটা স্পিড টু সোয়া স্পিড টু আছে কিলোমিটাৰ প্ৰতি ঘন্টাত টাইম টু আছে সেকেন্ডছত আকৌ आंसर খিনি দিয়া আছে মিটাৰত তো সব খেলিমেলি হৈ আছে এই কিলোমিটাৰ পাৰ আৱাৰ্সক প্ৰথমতে আমি মিটাৰ পাৰ সেকেন্ডলৈ কনভাৰ্ট কৰি দিও একেলগে কৰি দিও আমি 45 ওকে আৰু এটা কিমান আহি আছে 5/18 right 45 টু কিহত দিয়া আছে কিলোমিটাৰত দিয়া আছে 1 মিটাৰছত লিখিবলৈ হলে লগতে মই 5 * 18 দি দিও আৰু টাইম টু ইয়াতে 18 দি দিও ৰাইট 18 লগত 18 কেনসেল আহি যাব ৰাইট আৰু 5 আৰু 45 পূৰণ কৰি দিয়া 225 অপচন নম্বৰ A is the correct answer 2 to 5 okay chalo next okay reasoning ahi gol অলপ ৰেষ্ট লৈ লও তাৰ পিছত আমি ৰিজনিং আৰম্ভ কৰিম আৰু 20টা মান আছে তাকে ৰিজনিং ম্যাথছ কৰাওতে বহুত টাইম লাগে আৰু বহুত এনাৰ্জিও লাগে ট্রাই কৰা आंसर দিবলৈ কি হ'ব পাৰে আগৰটো বুজাই দিও কোনটো আগৰটো NQR MPR এটো C টু কত গৈ আছে এই কাহা ভাগ रहा है ओके LJKIGHPST নেক্সট কি হ'ব তো ইয়াত লজিক কি লাগি আছে JKL GHI okay so it is about to naya STP okay so ST next to reverse so UV nahi PQR RQN UV W na PQR হ'ব লাগিছিল এইটো লজিকত তো নাই বেলে কিবা লজিকত কি লজিকত আহি আছে কোৱা RUB এসে বেলে কিবা হ'ব
Okay. Start I J K. It start check kora. Right, I J K minus 2 I J K. So minus 2 kora. N O P N R Q. Etu hobo. Minus 2 etu logic ahi ase aru to nai kono logic. Baki check kora. A ahibo N R Q ahibo. Okay. J K G H N R Q is the correct answer. Okay. Age baro. Simple logic hoda sila aru iman critical bhabi asu. Find the odd term from the given alternatives. Kathakali, Kuchipudi, Satriya, Hemis. Which one is odd? Odd one. -3 is we'll check. Okay, so baki khine ki hoy? Dance forms hoy. Etu ki hoy? Hemis festival hoy. Option number D is the baki khine classical hoy. Okay. Code 213. In a certain code, 213 means dogs are loyal. 314 means cats are loyal. 142 means dogs chase cats. What is the code for R? R or code ki hobo? R. Okay, R or code ki hobo hetu bisare uliyai dia. R kot ase hetu check kora. Okay. What is the code for R? 1. Okay, R kot ase? Yad ase? Dogs chase cats. इस क्वेश्चन में गड़बड़ी है. यार 1 केनके होबो? या तो 1 আছে তাহলে ইটো লাইনত R কত আছে? বাকি কমন চেক করা. ডগ এটো লাইনত ডগ নাই. লয়ালও নাই. ওকে, cats and cats. Okay, so cats or karone ami kobo paru sadi, thik ase. Let's say for cats is 4. Okay, dogs or karone 213. Dogs or karone क्वेश्चन गड़बड़ी है. क्वेश्चन गड़बड़ है इसमें. ओके, क्वेश्चन गड़बड़ी है रे बाबा. एटू डॉग्स तो कैट কৰিব লাগিব. এতিয়া आंसर करेक्ट হ'ব. তো कैट কৰিছোৱা. এতিয়া কিবা ওলাব পাৰি যদি. ओके, এতিয়া आंसर আহি যাব. এটু कैट কৰি দিয়া. कैट राइट. তাৰ মানে 1 1 1 এটু कैटर কাৰণে হৈ যাব. দুটা লাইনত R আৰু R আছে. সো দুটা লাইনত R আৰু R হলে 3 and 3 হৈ যাব. ओके, क्वेश्चन गड़बड़ी আছে. ओके, क्वेश्चन ठीक নাই. এটা যিসকলে R ৰ কোড 1 কৰিছা, ঠিক আছে. R ৰ কোড মই মানি ললো, R ৰ কোড 1 এ হয়. ঠিক আছে, কারেক্ট. 1 ইয়াত আছে, ইয়াত R আছে, ঠিক আছে. ইয়াতো 1 আছে, ইয়াতো R আছে. ইয়াতো 1 আছে, তে ইয়াৰ 1 ৰ কাৰণে R কত লিখা আছে মোক দেখুৱা. ইয়াত R কত আছে? ওকে, ইয়াত R কত আছে এটু কোৱা মোক. বা এই তিনিটা লাইনত কমন কি আছে সেটো কোৱা মোক. ডগস আর লয়াল, ক্যাটস আর লয়াল, ডগস চেজ ক্যাটস, একো কমন নাই. কিন্তু নাম্বারসত আটাইকেইটা 1 কেনেকে কমন পৰি আছে তেনেহলে? ओके, तो क्वेश्चन गड़बड़ी है इसमें. আর যদি কোনোবাই ভাবিছা যে এইটো মাজত 1 আছে, মাজত 1 আছে, মাজত R আছে, মাজত 1 আছে, মাজত R আছে, তেনেহলে এইটো কনসেপ্ট আটাইতকৈ ৰং কনসেপ্ট. ডাইরেক্ট কেতিয়াও কোড নহয়. কেটৰ নাম লওঁতে কেটৰ বাহিৰত থিওৰি আছে দেখোন. ओके, okay, if white is called yellow, yellow is called blue, blue is called red, red is called black, black is called violet, then what could be the color of human blood? Human blood or color ki hobo? White is called yellow, yellow is called blue, blue is called red, red is called black. Human blood tezor rong ki? Ronga ki boli koi ase? Red is black.
आंसर होबो ब्लैक ऑप्शन सी बेसिक एटु बहुत इजी आছিলে कोडिंग हेरि किटा कत আছে ओके सिलेक्ट द ऑड वन फ्रॉम द गिवन ओके ऑड वन বিচাৰি উলিওৱা 21 42 23 46 31 62 33 69 এটো দেখি आंसर আহি আছে এইবিলাক কোৱেশ্চন এইবিলাক কোৱেশ্চন দেখি आंसर নাই হা সকলোবোৰ आंसर আহিব লাগে बेसी देर ना करो अपने हेल्थ तो सब यार 2 दिन क्लास हेल्थ हेल्थ का तो धजिया उड़ा रखा है একো নাই এতিয়া যিমান এটো বয়সত কষ্ট নকৰিলে কোন বয়স মানে কোনটো এজত গৈ আমি নিজকে মানে একেবাৰে কামৰ কাৰণে 100% দিব পাৰিম এটোই আমাৰ বয়স ৰাইট আমাৰ যিসকলে কাম কৰি আছে কামৰ কাৰণে এটা নিজকে যিমান বাৰ দি দিয়া আৰু নিজকে উৎসৰ্গা কৰি দিয়া ঠিক তেনেকে যিসকলে পঢ়া-শুনা কৰি আছে চাকৰিৰ কাৰণে হওক যি হওক নিজকে উৎসৰ্গা কৰি দিয়া যিকোনো এটা বস্তুৰ কাৰণে নোহুৱাকে কত যাব হবই লাগিব আজি নহলে কালি হ'ব মোৰ সিম্পল ফান্ডা লাইফত যেটো লাগে তাৰ কাৰণে জান দিবলৈ ৰেডি হলে যদি জান লাগে জানো দি দিয়া যদি লাগে তোমাক যদি ইমান যদি তোমাৰ কাৰণে ইম্পৰ্টেন্ট হয় যদি জান দিব লাগে জানো দি দিয়া যদি হেতু না লাগে হেতু পৰি ঘুৰিয়ে নাছাবা মোৰ সিম্পল ফান্ডা লাইফত ওকে যেটো লাগে তাৰ কাৰণে জান দিবলৈ খাজু আছো হেতু লাগিবই মোক তেনেকে টাইপৰ হ'ব লাগিব হেতু ইজ দ্য কাৰেক্ট আনসাৰ 33 ইয়াৰ ডাবল ট্ৰিপল হৈ আছে বাকিখিনি আটাইখিনি ডাবল হৈ আছে ওকে ৰিভাৰ ষ্ট্ৰীম ওশান ড্যাশ ৰিভাৰ ষ্ট্ৰীম ওশান ড্যাশ ৰিভাৰৰ যেটো আমি খুদ বুলি কয় এক্সট্ৰীম বুলি কয় ওশানৰ যেটো খুদ ইয়াক কি বুলি কয় কাৰেন্ট বুলি কয় অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ ওকে ইয়াৰ आंसर দিয়ক সকলে ইয়াৰ आंसर লাগে এটো টাইপৰ কোৱেশ্চন আমি দেখা পাম বা এ দশমিকৰো দি দিছে দেখোন বঢ়িয়া টাইপৰ কোৱেশ্চন ম্যাথছৰ কাৰণে বেচ স্কোৰ কোনটো হ'ব ফাউন্ডেশন কোর্স তাতে ম্যাথছ গোটে এখিনি সব পাই যাব ম্যাথছ ৰিজনিং যিমান কৰাই আছে সব অলৰেডি ম্যাথছৰ মই ফাউন্ডেশন কোর্সত কিমান দিলো মোৰ এবাউট 76 78 ক্লাसेस কেৱল ম্যাথছৰ ওপৰতে আৰু দিব লগা আছে কিছুমান 80 90 ক্লাसेस মান হ'ব এই 90 ক্লাস যদি চাইলো আৰু ৰিভিজন কৰিলো এক্সামত ইয়াৰ বাহিৰত কৰিব নোৱাৰে এনটিপিসি লেভেল ইয়েস ওকে আমাক কি কৈছে এ ষ্টুডেন্ট সাইকেলস 2 কিলোমিটাৰ নৰ্থ ই 2 কিলোমিটাৰ নৰ্থত যায় 2 কিলোমিটাৰ লগতে কিলোমিটাৰ দিয়া আছে 100 কিলোমিটাৰ লাগিব আমাক দেন টাৰ্নস ওয়েস্ট ইয়াৰ পৰা ওয়েষ্টত আহে আকৌ 2.5 কিলোমিটাৰ এটো সাইডত 2.5 কিলোমিটাৰ দেন টাৰ্নস টু সাউথ এন্ড 2 কিলোমিটাৰ আকৌ সাউথত যায় তাৰ মানে তল ফালে আকৌ 2 কিলোমিটাৰ যায় ওকে এন্ড সাইকেলস টাৰ্ন সাউথ at 2.5 and turn south 2 kilometer ইমান লৈকে হৈ গৈছিল then turns to his left and cycles 4.5 kilometer তাৰ পিছত ইয়াৰ লেফটত লয় লেফটত এটো সাইডৰ ৰাইট এটো সাইডৰ লেফটত কিমান টোটাল 4.5 যায় টোটাল 4.5 যায় ঠিক আছে where is he now with respect to the starting point কোনটো আছিল এটো ইয়াৰ পৰা হি কত আছে এতিয়া চোৱা এটো 2 এটো 2.5 হলে এটো 2.5 হ'ব ওপৰত লিখি দিও এটো 2.5 হ'ব এটা ইয়াৰ পৰা ইমান যদি 2.5 হয় আৰু আমাৰ যদি গোটেইখিনি 4.5 হয় এটো কিমান হ'ব এটো 2 হ'ব ৰাইট ইয়াৰ পৰা আগত 2 গৈছে কোন ফালে গৈ আছে কি ইষ্টৰ ফালে গৈ আছে সো 2 কিলোমিটাৰ ইষ্ট অপচন নম্বৰ ডি 2 কিলোমিটাৰ ইষ্ট আহিছে না সকলোৰে yes 2 কিলোমিটাৰ ইষ্ট ধুনিয়া সবৰ এটাই आंसर দেখিছো ভাল লাগিছে চাই এটা आंसरত এটাই অপচন আহি থাকে ন বঢ়িয়া লাগে ওকে এটো দিয়া आंसर এটোৰ आंसर দিয়া p is 3 km west of q q is 4 km south of r if s is 3 km west of r then in which direction s be with respect to p D আহি আছে নর্থ
আচ্ছা ওকে নিজে নিজে ট্রাই কৰি আনসাৰ দিব ৰাইট নিজে নিজে কৰি আশা কৰিছো মই p is 3 km west of q right p q ৰ westত আছে 3 km right মাজত লিখো ঠিক আছে q ৰ পৰা 3 km westত আছে p right p is 3 km west of q ঠিক আছে q is 4 km south of r p যেটো আছে ই 4 km আৰু তলত লাগিব মোক 1 km দিছিলো আমি 3 km আকৌ কি কৈছে কত গল ইয়াতে q is 4 km south of r q জি আছে ই 4 km তলত আছে right কাৰ r ৰ পৰা 4 km সাউথত আছে if s is 3 km west of r যদি কি কৈছে s যদি r ৰ পৰা westৰ 3 km হয় ইয়াতে s okay if s is 3 km west of r in which direction s with respect of p p ৰ পৰা s কোনটো ডাইৰেকশন আছে p ৰ পৰা s ওপৰত আছে কোনটো ডাইৰেকশন ওপৰ ফালে নৰ্থ ভেৰি গুড পাৰফেক্ট মজা নৰ্থ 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 ধুনিয়া okay a man is standing in a lawn facing north direction okay northot sai ase thik ase if man stands 45 degree in anti-clockwise direction and 135 degree in clockwise direction which direction will he face now Guwahati High Court or MTS er karone help koribo kintu sir asu moi kora chinta koribo na lage খালি মোৰ হাতত মানে পৰ্যাপ্ত সময় নাই নহলে মই ইউটিউবত বহুত আৰু ক্লাसेস দিব মন আছিল কিন্তু সময় এটাই আছে যেটো মই ইউটিউবত ক্লাস দিব পাৰিম কাৰণ গোটেই দিনটো ডিউটি থাকো ৰাতি আহি বেচত 3-4টা ক্লাস থাকে তাৰ পিছতো ইউটিউবত মই সদায় দিও ক্লাস আদাৰৱাইজ যদি নাথাকিলে দিনতো ক্লাস দিব পাৰিলো হয় এটা কি কৈ আছে এটা এটো কেনেকৈ শিকাইছিলো কাৰ কাৰ মনত আছে ডাঙৰটো উঠাই দিয়া ডাঙৰ কি আছে 135 ডাঙৰ কি আছে 135 clockwise 135 clockwise okay সৰু কোন আছে 45 ডিগ্ৰী এন্টি ক্লকৱাইজ 45 ডিগ্ৰী মাইনাস কৰি দিয়া এন্টি ক্লকৱাইজ তো 135 ৰ পৰা 45 মাইনাস কৰি দিয়া 90 ডিগ্ৰী 90 ডিগ্ৰী 90 হ'ব জানো yes 90 হ'ব ডাঙৰ কোন আছিল হেতু ডাইৰেকশন থাকি যাব ডাঙৰ আছিল 135 তাৰ ডাইৰেকশন আছিল ক্লকৱাইজ সো আনসার হ'ব ক্লকৱাইজ তো ইমানখিনি সলভ কৰি দিয়া আনসার হৈ গল অলমোস্ট এটা কি কৈ আছে আমাৰ এজন মানুহ নৰ্থত চাই আছিল ই নৰ্থ ফালে চাই আছে ৰাইট ওপৰ ফালে চাই আছে 90 ডিগ্ৰী ক্লকৱাইজ ঘড়ীৰ কাটাৰ দিশত ৰাইট ক্লকৱাইজ ঘড়ীৰ কাটা ঘড়ী কেনেকৈ ঘূৰে নেকে ঘূৰে না ঘড়ী কাটা দিব 90 ডিগ্ৰী মানে সিধাকে এইটো সাইডত 90 ডিগ্ৰী মানে ইমানখিনি ঘূৰি যাব হি ৰাইট এইটো 90 ডিগ্ৰী হ'ল তো কোনটো দিশত চাই আছে এটা ইষ্ট অপচন এ ৰাইট বেস্ট মেথড এইটো হয় ৰাইট বহুতে কি কৰিব চাওক প্ৰথমতে বহুতে মই কৈ আছো কেনেকৈ কৰিব এইটো তেনেকৈ কৰিব নালাগে ইয়াৰ কৰাৰ বেস্ট মেথড হৈছে এইটো নৰ্থত চাই আছে ঠিক আছে প্ৰথমতে কৈ আছে যে 45 ডিগ্ৰী এন্টি ক্লকৱাইজ তো ইয়াৰ পৰা এন্টি ক্লকৱাইজ তাৰ মানে ইয়াতে আহি যাব 45 ডিগ্ৰী আকৌ ইয়াৰ পৰা সি 135 ডিগ্ৰী লৈ ইয়াতে আহিব ৰাইট দৰকাৰ নাই সিম্পল মাইনাস কৰি দিয়া ডাঙৰটোৰ পৰা সৰুটো ডাঙৰ কোনটো আছিল 135 ৰ পৰা 45 বিয়োগ কৰি দিয়া 90 ডাঙৰটোৰ ডাইৰেকশন মনত ৰাখিলে হ'ল ডাঙৰটোৰ ডাইৰেকশন আছিল ক্লকৱাইজ তো যত হি থিয় হৈ আছে মাইনাস কৰি যোনটো পাইছা হেতু ডাইৰেকশনত ঘূৰাই দিয়া ৰাইট এইটো ডাইৰেকশনত ঘূৰাই দিয়া আনসার আহি গল শেষ blood relation hello hogolo amarjit kolita here answer there okay pointing to a person Aman said his only brother okay his only brother is the father of my daughter's father how is the person related to Aman pointing to a person Aman said his only brother is the father of my daughter's father father of my daughter's father Amane কৈ আছে তো তেনে ধৰণৰ কোৱেশ্চনত কি কৈছিল মই যেনে পইন্টিং টাইপৰ কোৱেশ্চনত কৰ পৰা আৰম্ভ কৰিব লাগে সদায় ইয়াৰ পৰা আৰম্ভ কৰিলে শেষ পইন্টিং টাইপৰ কোৱেশ্চনৰ লাষ্টৰ লাইনৰ পৰা আৰম্ভ কৰা কৰ পৰা the father of my daughter's father ইয়াৰ পৰা আৰম্ভ কৰা কোনে কৈ আছে অমনে কৈ আছে father of my daughter's father okay মোৰ ছোৱালীৰ বাপেকৰ বাপেক ঠিক আছে অমন ৰাইট অমনৰ ছোৱালী অমনৰ কাৰোবাৰ লগত বিয়া হ'ব সো এইটো ইহঁতৰ অমনৰ ছোৱালীৰ বাপেক অমন নিজে তাৰ বাপেক এইটো
okay, his only brother, tar ekmatro brother, right, ইয়াৰ ভাইটি, এটো হৈ গল ইয়াৰ ৰিলেশন এনেকে। তো কি কৈছে, how is the person related to Aman? এই পারসন জন অমনৰ কি হ'ব, অমনৰ বাপেকৰ ভাই কি হয়, খুৰা। so uncle, option number is the correct answer, uncle। right, so uncle is the correct answer। okay, pointing to a girl, Kriti said, she is the daughter of my brother's wife. How is the girl related to Kriti? try kora এনা ধৰণৰ টাইপৰ ডাইৰেক্ট পাব এক্সামত গৈ, পয়েন্টিং টাইপ। pointing to a girl, Kriti said, Kriti কৈ আছে, she is the daughter of my brother's wife, daughter of my brother wife, কোনে কৈ আছে, কৃতিয়ে কৈ আছে, কৃতিয়ে কৈ আছে যে daughter of my brother's wife, right, মোৰ ভাইটিৰ ওয়াইফৰ ছোৱালী। and how is the girl related to Kriti? তাহলে কি হ'ব, পেন পেপাৰ নোহোৱাকৈ কৰিব পাৰি, নাইছি, অপশন নম্বৰ 2, পেন পেপাৰৰ প্ৰয়োজনেই নাই। এতিয়া চোৱা, যেতিয়া she is the daughter, ইয়াৰ পৰা আৰম্ভ কৰি কনফিউজন ফিল হৈ আছে, বাদ দিয়া, ইয়াৰ পৰা ষ্টাৰ্ট কৰা, daughter of my brother's wife, মোৰ কৃতিয়ে কৈ আছে, ৰাইট, কৃতি said, কৃতিয়ে কৈ আছে মোৰ ভাইটিৰ ওয়াইফৰ ছোৱালী, তাৰ মানে কৃতিৰ ভাইটিৰ ছোৱালী, কৃতিৰ কি হ'ব, ভতিজী, কি দৰকাৰ আছে, অপশন 2 is the correct answer, right, নাইছি is the correct answer, নালাগে ড্ৰ কৰিব ইয়াতে। এইটো ট্রাই কৰা, if A is the sister of B, B is the daughter of C, C is the wife of D, how is D related to A? ৰিষ্টাৰ্টৰ সিৰিজৰ দৰে বেলেগ নতুন কিবা ষ্টাৰ্ট কৰিব, কোৱা আইডিয়া দিয়া কি ষ্টাৰ্ট কৰা যায়। ৰিষ্টাৰ্ট সিৰিজটো বহুত কৰিলো আমি, আৰু কন্টিনিউ হয় না নহয়। okay, if A is the sister of B, কি কৈ আছে, A is the sister of B, A B ৰ sister হয়, B ৰ জেন্ডাৰ আমি না জানো। okay, B is the daughter of C, B কৈ আছে C ৰ ডটাৰ হয়, C ৰ ডটাৰ, ৰাইট, C জেন্ডাৰ না জানো তেনেকে ৰাখি দিয়া, C ৰ ডটাৰ হলে এইজনীৰ ডটাৰ হ'ব লাগিব। okay, C is the wife of D, C ৰ D ৰ wife হয়, so D male, C female, how is D related to A? D এর কি হ'ব, বাপেক, ফাদাৰ। okay, ranking in a class, Tanu's rank 15 from the top, Tanu rank ওপৰৰ পৰা 15 নম্বৰ and 12 from the bottom, তলৰ পৰা 12 নম্বৰ, how many students are there in the class? এই ক্লাছত কিমানজন ল'ৰা ছোৱালী আছে। ইংলিছত জিকে হাৰ্ড আহিব নেকি, নাই ইমান হাৰ্ড নাহে, ইংলিছত আহিব পাৰে 4-5টা মান কুৱেশ্যন হাৰ্ড। তো কি কৈ আছে, সনুৰ ৰেংক ওপৰৰ পৰা 15 নম্বৰ আৰু তলৰ পৰা 12 নম্বৰ, টোটাল ওলাব লাগে, ৰাইট, টোটাল কিমান আছে, ওপৰৰ পৰা টপ প্লাস বটম -1, ৰাইট, -1 কৰি দিয়া, 15 আৰু 12 27, 27 - 1 26। in a row of 30 men, Rakesh is shifted 5 places to the left and now is stands 10th from the right. What was his original position from the left end? Try kora. In a row of 30 men, Rakesh is shifted 5 places to the left. Okay, left alone 5 places shift hoi goise he. Now he is 10th from the right end. What was his original position before the left end? 25th. So let's do. Okay, in a row of 30 men, ki koise Rakesh shifted 5th. So draw Rakesh shifted 5th to the left, and he is now 10th from the right. So right or pora he 10 number ase. Right or pora sabo gole right or direction pora sabo gole he 10 number ase. Dhori lua yate ase. এই 10 নম্বৰ কিয় হৈছে, কাৰণ Rakesh is shifted 5th places to the left, he left লৈ 5th আহি গৈছে, ৰাইট, তো shifted left, তো ইয়াতে যদি ইট বহি আছে তাৰ লেফট কোনটো, এইটো সাইড,
ৰাইট এটো সাইড ৰাইট হি এটো সাইডত 5 পজিশন আহি গৈছে তাৰ মানে ইয়াৰ আগৰ পজিশন কোনটো আছিল 1 2 3 1 2 3 4 আৰু এটা আগত ইয়াতে আছিল ৰাকেশ ৰাইট ফিফথ টু দা লেফট আহিছে 1 2 3 4 5 নম্বৰত আহি 10ত আহি গল ৰাইট তাৰ মানে ই কিহত আছিল ফিফথ ফ্ৰম দা ৰাইট এন্ড আছিল আমাক কি খুদিছে হোৱাট ওয়াজ হিজ original position from the left end etu fifth from the right hoy gol hi fifth from right right or fifth end total kiman asile total 30 minus 5 right total 35 25 so 25th from the left end amar left end bisarise so left end opor 25th ot ase option number A is correct okay 25th from the left end SSC GD class নকৰে নেকি কৰাম এইটো জেডাবলে যাব দিয়া তাৰ পিছত SSC ৰ ওপৰতো ফোকাস কৰিব লাগিব okay order type rank who is the tallest আটাইতকৈ টল কোন হয় এনে ধৰণৰ অলৰেডি আমি PYQ দেখিছো গুৱাহাটী হাই কোৰ্টৰ তো ট্ৰাই কৰা এইটো কি কৈছে এমং এটা 12টা বাজিল নেকি 12টা 3 क्या जोश है हम लोग बढ़िया okay among 5 friends Ramesh Suresh Mahesh Naresh Rajesh Suresh is taller than only Mahesh Naresh is taller than Rajesh Ramesh is taller than Naresh Rajesh is taller than Suresh who is tallest apuni nagapura hoy neki yes okay so amar rank ulabo dise order unabo dise ki boli koise Suresh is taller than only Mahesh so Suresh ki koise kebol Maheshot koi dangor amar kejon ase 5 jon ase right ek dekha paisa neki ate muk 1 2 3 4 5 1 2 3 4 5 eta ki koise je etu soa Suresh is taller than only Mahesh Suresh kebol Maheshot koi ukho tar mane Mahesh yat hobo lagibo last positionot আৰু তাতকে উখ কোন হ'ব লাগিব ইয়াত হ'ব লাগিব সুৰেশ তেতিয়াহে আমি ক'ব পাৰো যে সুৰেশ কেৱল মহেশত কৈ উখ এতিয়াহে ষ্টেটমেন্টটো কাৰেক্ট হ'ব নৰেশ ইজ টলাৰ দেন ৰাজেশ এটা ঠিক আছে আমি নাজানো ৰাজেশ ক'ত বহিব নৰেশ ইজ টলাৰ দেন ৰাজেশ শৰ্টত লিখি ৰাখি দিয়া ৰমেশ ইজ টলাৰ দেন ৰাজেশ ৰমেশ ইমান কনফিউজন কৰি আছে ৰমেশ ইজ টলাৰ দেন নৰেশ এটো নৰেশ আছিল নৰেশ Nareshot ke kun taller Ramesh is taller than Naresh Ramesh Rajesh is taller than Suresh so hoi gol Rajesh taller than Suresh yate Suresh bohi jabo to baki khini to amar Suresh yate bohai dia ase ei tinita guthai yat bohai dia etu hoi gol Rajesh etu hoi gol Naresh etu hoi gol Ramesh sob S who is the tallest Ramesh and B আজি এটা লগে ক্লাস কৰিব চাও কিমান কোৱেশ্চনছ আছে যিমান কোৱেশ্চনছ আছে কিমান লগে সৰিব ওকে এটো ট্রাই কৰা ক্যালেন্ডার আৰু 500টা আছে নাই কোৱেশ্চন okay 21st March 2007 is a Wednesday sorry what would be the day of week 25th May 2015 okay so yak কৰিবলৈ এক স্কিপ কৰাৰ পিছত কৰিম মোৰ ভুল তো रखते हैं बाद में करेंगे ইমান খিনি শেষ কৰি দিও লাষ্টত এইটো কৰিম দিয়া টাইম লাগিব ইয়াত বুজাবলৈ which opinion represent the correct order of the given words okay so English dictionary
Sunday etu kiman hobo 6 amar odd days ifale 6 years aru 4 years 10 years odd days. So total ami kobo paro 65 and 2 odd days ulabo. Okay, so two odd days hole answer koi disu ma try kori loba. 2 odd days, 2 din Wednesday, Thursday, Friday, Saturday kod gol. Saturday 4 raba. Wednesday, Friday, Saturday 3 plus 2. Saturday, Sunday, Monday. Option C is the correct answer. Monday. बाद में करेंगे इसको करो पहले নহলে आधा ही पलायन কৰি যাব ইয়াতে ইয়াৰ आंसर দিয়া ओके तो চাই লোৱা MAR ঠিক আছে তাৰ পিছত চোৱা সিৰিয়ালি গলে কোন যাব প্ৰথমত কোন আহিব ই আহিব সো 4 ৰ পৰা স্টাৰ্ট হ'ব আধাখিনি 4 ৰ পৰা স্টাৰ্ট হৈ আছে ঠিক আছে এটো আহি যাব 1 নম্বৰত 4 ইৰ পিছত সিৰিয়ালি চাব গলে আমি কি পাও আই পাও ৰাইট আই আছে ইফালে আৰু ইয়াতে কি আছে টি আছে এম আছে তো আই আহি গলে আমাৰ আকৌ I আহি গলে ইয়াতে I আছে আৰু ইয়াতে Y আছে সো J আৰু E ৰ পৰা E আগত আহিব 4 5 তাৰ পিছত 4 5 আহি গলে E 3 আহি যাব 4 5 3 কোনে দি আছে 4 5 3 এটো ওকে দুটাই দি আছে এতিয়ালৈকে ওকে আবি চেক करना पड़ेगा 4 says 5 says 3 says ওকে এতিয়া চেক কৰা M R T আহি আছে M আহি আছে 1 আহিব তাৰ পিছত 2 আহিব অপচন নম্বৰ 3 is the correct answer 4 5 3 1 2 Yes, 45312 धुनिया खत्म करो भाई ओके सीरीज ইয়াত দুটা আছে দেখিব পাইছা নেকি নাই সাগে ইয়াত দুটা একেলগে হৈ আছে হা দুটা ভাগ আছে এইটো দুটা আছে মাজত ওকে সো NNM আছে কয়টা ডিভাইড কৰি দিয়া 1 2 3 3 4 5 6 7 8 9 10 11 12 13 14 15 15 হলে আইদার 3 পেয়ার হবে আর 5 পেয়ার হবে 3 পেয়ার হলে এটো NNM রাইট 3 পেয়ার হলে NNM ঠিক আছে NNM N এটো নাই হোৱা 3 পেয়ার হলে তো না হবে তো 5 পেয়ার বনোৱা 1 2 3 4 5 1 2 3 4 5 1 2 3 4 5 ঠিক আছে সো 5 ৰ তিনটা পেয়ার হৈ যাব সো বহাই দিয়া যত খালি আছে আৰু যত পৰা বহাব পাৰি তাৰ পৰা বহাই দিয়া m ৰ পৰা স্টাৰ্টিং হ'ব m বহিব ৰাইট n হৈ আছে n ত ইয়াত n হ'ব ৰাইট বাকিখিনি পাই গলো এতিয়া m ৰ পিছত n হ'ব তাৰ পিছত আকৌ m হ'ব তাৰ পিছত n হ'ব তাৰ পিছত n হ'ব m ৰ পিছত n হ'ব ইয়াতে m হ'ব তো কি বহালো আমি m n n m m n m n n n m এটো নাকি m n n n m m n m ঠিক আছে ऑप्शन 4 वो कैलेंडर का आंसर वेडनेसडे था ना मंडे था मंडे The following is a non-standard open dice. Which two pages
the dice need to be interchanged to make the standard dice. Interchange কোনটো কৰিব লাগে যাতে আমি standard dice বনাব পাৰি 1 3 6 5 and standard dice 3 4 2 6 maths কি maths পঢ়া নাই স্যাৰ কিবা এটা উপায় কনসেপ্ট শিকিব লাগিব উপায়টো এনেকে না এদিনত maths কেনেকৈ শিকিবা এনেকে নহব প্ৰথমত কনসেপ্টছ খিনি chapter wise classes কৰিব লাগিব তাৰ পিছতহে হ'ব okay so standard dice হলে অপোজিটত কি বনাব লাগে 7 right so 7 কোনে বনাই আছে চেক কৰা make it a standard dice 1 7 5 3 8 5 3 8 কেনে 5 আৰু 2 হ'ব লাগে ইয়াতে 3 আৰু 6 so standard dice ত opposite sum কিমান হয় opposite sum 7 হয় right opposite sum চেক কৰা কোনে কোনে দি আছে 1 and 5 interchange কৰিব লাগে আচ্ছা so 1 and 6 ঠিক আছে 3 and 5 to নহব right 5 হলে 5 ৰ ইয়াত 2 হ'ব লাগিব 5 2 7 2 হলে ইয়াত 3 হৈ যাব 3 4 7 so 2 and 3 তো অপচনত নাই তাৰ মানে আমি 5 ক চেঞ্জ কৰিব লাগিব right 1 and 6 7 হৈ আছে so এইটো 3 and 5 নহব 3 and 4 কৰি দিয়া তেন্তে right so ইয়াত 5 চেঞ্জ হৈ আছে right and ইয়াতে 2 and 5 so 5 and আমি কি চেঞ্জ কৰিলো 3 and 4 কোনটোৰা চেঞ্জ কৰা হৈ আছে 4 4 5 4 and 3 4 and 3 চেঞ্জ কৰিলে হ'ব চেক কৰাচোন ঠিক আছে 1 and 6 7 3 and 5 নহব 3 and 4 so 4 হলে তো 4 চেঞ্জ কৰিব পাৰি আমি right 3 and 4 নহলে ইয়াতে 3 and 4 চেঞ্জ হৈ আছে 3 and 4 7 okay so option 4 and 3 and 4 okay, 3 and 4 7 okay এটো সাগে লাস্ট নেকি না আৰু আছে ও और है भाई साहब okay আৰু দুটা মান আছে কৰা এতিয়া 100 জন আছে কি বাত है 3 and 4 yeah what is the third to the right of the 12 character from the left and of the above sequence okay so same opposite hole plus কৰিব লাগে left right hole plus কৰি দিয়ে কি কৈছে third to the right and 15th নে কি বাৰ আছিল 12th from the left so total 15 from the left 3 plus 12 15 from the left কোন আহি আছে 1 2 3 4 5 7 9 10 11 12 13 14 15 okay so left right হলে সেম হলে আমি মাইনাস কৰো সেম সাইডত থাকিলে মাইনাস অপোজিট সাইডত থাকিলে প্লাস left right আছে প্লাস মাৰি দিয়া হৈ গল আৰু okay এটো লাস্ট okay আৰু দুটা আছে sitting 5 student PQRS T are sitting on a bench 5 জন মানুহ বহি আছে students বহি আছে এটা বেঞ্চত Q is to the left of P and to the right of T কি কৈছে Q যিজন হয় is left of P P ৰ লেফটত okay P ৰ লেফটত Q is to the left of P and right of T এইটো হৈ গল S is at the extreme right end S is the extreme 5 জনৰ ভিতৰত নাজানো আমি ইয়াতে বনাই দিও 5 জন 2 3 4 5 1 2 3 4 5 S is at the right ঠিক আছে S ত বহাই দিয়া at the right end R is to the left of S R is to the left of S so left of S হৈ গল বাকি T Q P ইয়াতে বহাই দিয়া T Q P ঠিক আছে who is sitting third from the left লেফটৰ পৰা 3 নম্বৰত কোন আছে এটো লেফট সাইড লেফট 1 2 3 নম্বৰত P আছে মানে এই জায়গায় আছে P ওলাইছে সকলোৰে +5 yes monday to +5 over 2 + 3
Okay, it was last one. 5 girls are sitting facing towards the north. Okay, Rekha is between Shalini and Nitu. Pooja is to the immediate right of Nitu, and Shalini is to the immediate right of Neha. Who is sitting in the middle? Try kora. After 2 year exam debo goi asu. Bhoy lagise. Ekো নাই ভাল হ'ব দিয়া। বা 2 ঘন্টা হ'ব আজি। So কি কৈছে 5 girls are sitting facing towards north. ঠিক আছে। Rekha is between Shalini and Nitu. Shalini আৰু নিতুৰ মাজত ৰেখা বহি আছে। Rekha is between Shalini and Nitu. এনেকেও হ'ব পাৰে, তেনেকেও হ'ব পাৰে। চাইলো এনেকে বনাই চাইলো। Pooja is to the immediate right of Nitu. Nitur immediate right of Pooja. So Pooja, bhai sahab. Shalini, Rekha, Nitu, Pooja is immediate right of Nitu. Pooja is to the immediate right of Nitu, and Shalini is to the immediate right of Neha. अब Shalini कौन था? ये तो Nitu असल no. Rekha is between Shalini and Nitu. Nitu. Pooja is to the immediate right of Nitu, ठीक है, and Shalini is to the immediate right of Neha. ये तो Shalini असल immediate right of Neha होले Neha right of ये तो हो जाओ। এতিয়া আমাক কি দিছে who is in the middle of r কোন আছিল ৰেখা okay so done and dusted বা বহুত কোৱেশ্চন কৰিলো আমি ভাবিছিলো ইমানখিনি কৰিব পাৰিম নে নাই ম্যাথ ৰিজনিংত বহুত টাইম লাগে okay অহাকালি কিহৰ ক্লাছ লাগে কোৱা ক্লাছ কেনে লাগিছে মজা লাগিছে যদি লাইক এটা কৰি যোৱাৰ আগতে এন্ড যদি প্ৰথমবাৰৰ বাবে যিসকল আহিছে সাবস্ক্ৰাইব কৰিব ক্লাছৰ কাৰণে এন্ড অহাকালি আকৌ আমি লগ পাম ওকে আৰু যিসকলে পিডিএফ বিচাৰি আছে যোৱা তিনিটা ম্যাৰাথন ক্লাছৰ পিডিএফ এপত আপডেট হৈ গৈছে তো তাৰ পৰা লৈ ল'ব পাৰে এপত গৈ পিডিএফ সেকশনত চেক কৰিলেই হ'ল তাতে দিয়া আছে সব পিডিএফ খিনি গোটেইখিনি পিডিএফ ওকে এপটো পৰীক্ষা মিত্ৰ আসাম প্লে ষ্টৰত গৈ সাৰ্চ কৰিব বা এই ভিডিওৰ ডেসক্ৰিপচনতো থাকিব লিংক এপৰ লিংক বা কমেন্ট সেকশনতো থাকিব তাৰ পৰা গৈ ডাউনলোড কৰি পিডিএফ লৈ ল'ব পাৰিব ঋতিক ক্যালেন্ডাৰটো বুজাই দিয়ক ক্যালেন্ডাৰটো আজি লাগে কালি কি দিম দিয়া বহুত টায়াৰ লাগিছে আৰু মিক্স কোৱেশ্চন আনসাৰ আনক ইম্পৰ্টেন্ট এক্সামৰ কাৰণে ওকে মিক্স কোৱেশ্চন জিকে ওকে আমি কালি চাও কি কৰিব পাৰো কি কৰিলে বেটাৰ হয় এই হিচাপত আৰু ওকে সো থ্যাংক ইউ एवरीवन ইংলিশৰ লাগে না মক টেস্ট কৰিবা মক টেষ্টৰ পেপাৰ এখন কৰা নেকি ঋতিক yes MTS ক্লাছ লাগে আচ্ছা কাইলৈ কিমান বজাত হ'ব চেক কৰি লবা আবেলিলৈকে ষ্টাৰ্ট কৰিম মডেল পেপাৰ লাগে মক কৰাব লাগে ঠিক আছে মক কৰাম দিয়া কাইলৈ পেইড মক টেষ্ট 10টা মক টেষ্ট আছে কেইটা কৰিবা এদিনত এটাটো কৰালো মই আৰু এটা কৰাই দিম দিয়া অহাকালি ঋতিক yes একে দুই ৰাজসাৰ জুই থ্যাংক ইউ বিতুপন YT mock 9 to 10 PM YT আচ্ছা synonym antonym নোৱাৰো synonym antonym বেছিকে বেছি 4-5টা আহিব সো ইমান লৈ টেনচন কৰিব নালাগে এটা 4-5টাৰ ভিতৰত 3টা মান তো কৰিব পাৰিবা দুটা মান টাফ কোৱেশ্চন দিবই বহুত পঢ়িছো বাট নোৱাৰো এফৰ্ট ভয় খাব নালাগে হৈ যাব নিজৰ যিমানখিনি বেষ্ট দিছা তাৰ ওপৰত ডিপেন্ড কৰি যোৱা ধুনিয়া হবে এক্সাম আশা কৰিছো ইমান গিটা ক্লাছৰ পিছত ভাল হ'ব এক্সাম
Okay, so thank you everyone. Class সামৰিছো ইয়াতে ৰেষ্ট কৰক টোপনি যাওক আৰু অহা কালিটো মাজত এদিনে আছে আৰু তাৰ পিছত সানডে দিনটো ৰাতিপুৱা এক্সামে আছে so thank you everyone ক্লাছত জয়েন কৰাৰ বাবে শুভৰাত্ৰি জয় অসম জয় হিন্দ thank you to everyone